আজি আমি আলোচনা কৰিম এ ব্ৰিফ হিষ্ট্ৰী অফ মডাৰ্ণ ইণ্ডিয়া বা স্পেক্ট্ৰাম পাব্লিকেশ্যন বুকখনৰ যোনটো আমাৰ চেপ্টাৰ 4 ইণ্ডিয়া অন দ্য এভ অফ ব্ৰিটিছ কনকুৱেষ্ট ইণ্ডিয়া অন দ্য এভ অফ ব্ৰিটিছ কনকুৱেষ্ট এই চেপ্টাৰ 4টো আজি আমি ডিছকাছ কৰিম। তাত আমি বিশেষকৈ চাম ভাৰতবৰ্ষত ইংৰাজসকলৰ শাসনকাল এষ্টাব্লিছ হোৱাৰ আগে বা তাৰ প্ৰাক মুহূৰ্তত যিখিনি আমাৰ মোগলসকলৰ শাসনকাল আছিল ভাৰতবৰ্ষত, সেই সময়ত ভাৰতবৰ্ষৰ কেনেকুৱা ধৰণৰ পৰিস্থিতি আছিল বা মোগলসকলে কি কাৰণত ভাৰতবৰ্ষত ডিক্লাইন হ'ল বা তেওঁলোকে কেনেধৰণে নিশেষ হৈ গ'ল, আৰু তেওঁলোকৰ শাসনকালত কেনেধৰণে কিছুমান ৰিজনেল ষ্টেট বা কিছুমান ৰিজনেল এছপিৰেশ্যনছে মূৰ দাঙি উঠিবলৈ আৰম্ভ কৰিছিল কিছুমান লোকেল যিবিলাক ৰুলাৰ বা লোকেল কিছুমান ইনফ্লুৱেঞ্চিয়েল পিপুলৰ আণ্ডাৰত। তাৰপিছত সেই সময়ত আমাৰ ভাৰতবৰ্ষৰ ছ'চিঅ' ইকনমিক কণ্ডিশ্যন বা এগ্ৰিকালচাৰ কেনেকুৱা আছিল, ট্ৰেড কেনেকুৱা আছিল বা এডুকেশ্যনেল ষ্টেটাছ কেনেকুৱা আছিল, এই গোটেইখিনি কথা আমি ডিছকাছ কৰিম। আৰু মোগলসকলৰ মাজত বা মোগলসকলৰ সন্মুখত এক্সটাৰ্নেল আৰু ইণ্টাৰনেল চেলেঞ্জনো বাৰু কি আছিল, এক্সটাৰ্নেল চেলেঞ্জ হিচাপে কাক কোৱা হৈছে বা ইণ্টাৰনেল চেলেঞ্জ হিচাপে কাক কোৱা হৈছে, এই গোটেইখিনি কথা আমি ডিছকাছ কৰিম। গতিকে আহক আমি চেপ্টাৰ 4 ইণ্ডিয়া অন দ্য এভ অফ ব্ৰিটিছ কনকুৱেষ্ট এই চেপ্টাৰ 4 নম্বৰ চেপ্টাৰটো আমি ডিছকাছ কৰোঁ। প্ৰথমতে দিয়া আছে যোনটো আমাৰ 18th চেঞ্চুৰীৰ ফাৰ্ষ্ট হাফৰ আৰম্ভণিৰে পৰা মোগলসকলৰ ডিক্লাইনৰ পদপথ ক্লিয়াৰ হৈ যায় বা তেওঁলোকৰ ডিক্লাইনৰ দিশে আগবাঢ়িবলৈ আৰম্ভ কৰে। তাৰপিছত ঔৰংগজেবৰ যোনটো শাসনকাল আছিলে, ঔৰংগজেবৰ কিছুমান দুৰ্বল নীতিৰ বাবে ভাৰতবৰ্ষৰ মোগলসকলে তেওঁলোকৰ শাসনকাল শেষ হৈ যোৱা বুলি বহুতেই আলোচনা কৰে বা ঔৰংগজেবৰ মৃত্যুৰ পাছৰে পৰা তেওঁলোকৰ যোনটো নিশেষ হৈ যোৱাৰ গতি সেইটো খুব দ্ৰুত গতিত আগবাঢ়িবলৈ আৰম্ভ কৰে। যদিওবা তেওঁলোকৰ মাজৰে মহম্মদ শ্বাহ নামৰ ৰুলাৰজনে তেওঁলোকৰ মাজৰে 29 ইয়াৰ্ছলৈকে ৰুল কৰিছিল। তথাপিও বা যোনটো আমাৰ ৰিভাইভ কৰা বুলি কয় বা তেওঁলোকক ৰিএষ্টাব্লিছ কৰাৰ বাবে মোগল ৰুলাৰসকলে মোগল যোনটো এম্পায়াৰ আছিলে সেইখন ৰিএষ্টাব্লিছ কৰাৰ বিফল হৈছিলে। তাৰপিছত যিবিলাক ৰিজনেল এছপিৰেশ্যনছ বা কিছুমান ৰিজনেল ষ্টেট বা ইণ্ডিপেণ্ডেণ্ট হিচাপে মূৰ দাঙি উঠিবলৈ আৰম্ভ কৰিছিলে, এনেধৰণৰ হায়দৰাবাদ, বেংগল, আৱাধ, পাঞ্জাৱ, এনেধৰণৰ ৰিজনেল ষ্টেট কিছুমান মহম্মদ শ্বাহৰ যোনটো ৰুল আছিলে তেওঁৰ শাসনকালত মূৰ দাঙি উঠিবলৈ আৰম্ভ কৰিছিলে। গতিকে এই গোটেই কথাখিনি আমি ইয়াত দিয়া আছে। দ্য ফাৰ্ষ্ট হাফ অফ দ্য 18th century saw the decline of the mighty Mughals who had been the envy of their contemporaries for almost 2 centuries. ইয়াত দিয়া আছে Aurangzeb proved to signify the beginning of the end of Mughal rule in India. গতিকে ঔৰংগজেবৰ মৃত্যুৰ পাছৰে পৰা আমাৰ যোনটো মোগলসকলৰ ডিক্লাইনৰ আৰম্ভ হৈছিলে। ইয়াত দিয়া আছে it is argued that Aurangzeb's misguided policies weakened the stability of the state and the decline gained momentum after his death. গতিকে তেওঁৰ মৃত্যুৰ পাছত মোগলসকলৰ ডিক্লাইন খুব ক্ষিপ্ৰ গতিত আৰম্ভ হ'বলৈ ধৰিছিলে। ইয়াত দিয়া আছে ডিউ টু ৱাৰ অফ ছাকচেছন এণ্ড উইক ৰুলাৰ্ছ। গতিকে ৰুলাৰসকলৰ উইক আছিলে বা তেওঁলোকৰ কোনো ধৰণৰ ষ্ট্ৰং পলিচি নাছিলে। তেওঁলোকৰ অকল চেণ্ট্ৰেল ৰুলাৰজনৰ ওপৰতহে ডিপেণ্ডেণ্ট আছিলে। গতিকে এই ৰুলাৰজন যদি পাৱাৰফুল হয় তেনেহ'লে তেওঁলোকৰ ডাইনেষ্টিটো বা এম্পায়াৰটো পাৱাৰফুল হ'ব। তেওঁলোকৰ চাৰিওফালে কোনো ধৰণৰ পাৱাৰফুল মেইনটেনেঞ্চ নাছিলে বা তেওঁলোকৰ কোনো ধৰণৰ পাৱাৰফুল এটা মানুহৰ কোনো ধৰণৰ গোট নাছিলে। নেক্সট দিয়া আছে ৱাৰ অফ ছাকচেছন ডিউ টু ৱাৰ অফ ছাকচেছন মানে তেওঁলোকৰ এজন ৰুলাৰৰ পাছত আন এজন কোন ৰুলাৰ হ'ব বা ইজনৰ পিছত সেইজন তেওঁৰ নেক্সট কোনজন ৰজা আহিব। গতিকে এইবিলাকৰ মাজত তেওঁলোকৰ বহুত ধৰণৰ যুদ্ধ বিগ্ৰহ হৈছিলে নিজৰ মাজতে ৰজা সজাৰ বাবে, বা তেওঁলোকৰ এজনৰ মৃত্যুৰ পাছত তিনিজন ভায়েক থাকিলে তিনিজনৰ মাজত কোনজনে ৰুল কৰিব, কোনজন ৰজা হ'ব, সেইবিলাকক লৈ কোনো ধৰণৰ তেওঁলোকৰ পলিচি নাছিলে। সেইবাবে তেওঁলোকৰ মাজত ৰজা হোৱাৰ বাবে বিভিন্ন ধৰণৰ যুদ্ধ বিগ্ৰহ নিজৰ মাজতে চলি আহিছিলে। গতিকে এইবিলাকে তেওঁলোকক উইক কৰি পেলাইছিলে বা তেওঁলোকৰ ডিক্লাইনৰ কাৰণ হিচাপে এইবিলাকৰ প্ৰতিগণিত হয়। নেক্সট দিয়া আছে মহম্মদ শ্বাহ ৰুলড ফৰ এ লং স্পেল অফ 29 years। মহম্মদ শ্বাহে 29 ইয়াৰ্ছৰ কাৰণে ৰুল কৰিছিলে 1719 to 48। A revival of the imperial fortunes did not take place as he was an incompetent ruler। গতিকে তেওঁ শাসনকালত 29 ইয়াৰ শাসন কৰাৰ পাছতো কোনো ধৰণৰ ৰিভাইভেল এষ্টাব্লিছ কৰিব নোৱাৰিলে মোগল এম্পায়াৰৰ। ইয়াত দিয়া আছে মহম্মদ শ্বাহজ ৰিজন উইটনেছ দ্য এষ্টাব্লিছমেণ্ট অফ দ্য ইণ্ডিপেণ্ডেণ্ট ষ্টেট অফ হায়দৰাবাদ, বেংগল, আৱাধ এণ্ড পাঞ্জাৱ। দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট। মহম্মদ শ্বাহৰ শাসনকালত কি ষ্টেটে আৰু কি ইণ্ডিপেণ্ডেণ্ট ষ্টেটৰ মূৰ দাঙি উঠিছিলে, যোনটো আমাৰ হায়দৰাবাদ, বেংগল, আৱাধ আৰু পাঞ্জাৱ। ইয়াত দিয়া আছে several local chiefs begin to assert their independence and the Marathas begin to make their bid to inherit the imperial mantle। গতিকে মাৰাঠাসকল আৰু বিভিন্ন ধৰণৰ
লোকেল চিফ বা কিছুমান লোকেল ইনফ্লুৱেঞ্চিয়েল পিপলে তেওঁলোকে মূৰ দাঙি উঠিবলৈ আৰম্ভ কৰিছিলে নেক্সট দিয়া আছে চেলেঞ্জেছ বিফৰ দ্য মুঘলছ গতিকে এক্সটাৰ্নেল চেলেঞ্জ ইয়াত এক্সটাৰ্নেল চেলেঞ্জ হিচাপে কোৱা হৈছে ইয়াত এক্সটাৰ্নেল চেলেঞ্জ হিচাপে বিশেষকৈ এটাই কোৱা হৈছে যে যদি এইখন ভাৰতবৰ্ষ হয় তেনেহ'লে এই নৰ্থ ৱেষ্টাৰ্ণ ফালৰ পৰা যিবিলাক বাহিৰা মানুহ ভাৰতবৰ্ষত ইনভেড কৰিছিলে বা বাহিৰা ৰজা মহাৰজাই ভাৰতবৰ্ষত আক্ৰমণ কৰিছিলে এই বাহিৰৰ পৰা হোৱা আক্ৰমণবিলাকক এক্সটাৰ্নেল চেলেঞ্জ হিচাপে ইয়াত গণ্য কৰা হৈছে আমি বিশেষকৈ এক্সটাৰ্নেল চেলেঞ্জত নাদিৰ শ্বাহ আৰু আহমদ শ্বাহ আব্দালীক ষ্টাডি কৰিম নেক্সট তাৰপাছত ইয়াত ইণ্টাৰনেল চেলেঞ্জৰ কথা কোৱা হৈছে ইণ্টাৰনেল চেলেঞ্জ মানে হ'ল মোগলসকলৰ মাজত যোনটো আমাৰ এজনৰ পাছত আন এজন কোন ৰজা হ'ব ইয়াক লৈ তেওঁলোকৰ মাজত বহুতো যুদ্ধ বিগ্ৰহ হৈছিলে বা ইয়াক লৈ তেওঁলোকে আনষ্টেবল হৈ আছিলে কোনো তেওঁলোকৰ নিজৰ মাজতে খুব যুদ্ধ বিগ্ৰহ হৈ আছিলে বা তেওঁলোকৰ এজন ৰজা জীৱিত থকা অৱস্থাতে বেলেগে তেওঁলোকক কিছুমান নীতি কৰি পিনে তেওঁক মাৰি পিনে তেওঁ নিজে ৰজা হৈছিলে গতিকে এনেধৰণৰ বিভিন্ন ধৰণৰ নীতিৰ বাবে তেওঁলোকে দুৰ্বল হৈ গৈ আছিলে গতিকে এই চেলেঞ্জটোকে তেওঁলোকে ইণ্টাৰনেল চেলেঞ্জ হিচাপে গণ্য কৰিছে গতিকে আমি এক্সটাৰ্নেল চেলেঞ্জটো এবাৰ ষ্টাডি কৰি লওঁ বা ডিছকাছ কৰি লওঁ ইয়াত দিয়া আছে এক্সটাৰ্নেল চেলেঞ্জেছ বিফৰ দ্য মুঘলছ এক্সটাৰ্নেল চেলেঞ্জেছ ইয়াত দিয়া আছে ইন দ্য এবচেঞ্চ অফ ইণ্টাৰনেল ষ্ট্ৰেংথ The Mughal could not put a tough front against external challenges. গতিকে তেওঁলোকে ইণ্টাৰনেল ষ্ট্ৰেংথ নথকাৰ কাৰণে তেওঁলোকে এক্সটাৰ্নেল চেলেঞ্জ যিবিলাক আহিছিলে তেওঁলোকৰ এটা টাফ যোনটো তেওঁলোকৰ বিৰুদ্ধে এটা টাফ স্থিতি লোৱা বুলি কোৱা হয় সেইটো তেওঁলোকে ল'ব পৰা নাছিলে বা চেলেঞ্জ কৰিব পৰা নাছিল ভালদৰে ইয়াতে আছে which came in the form of several invasions from the northwest. The northwestern borders had been neglected by the later Mughals and not much effort was expended in protecting the borders. গতিকে northwestern border to protect কৰাৰ কাৰণে তেওঁলোকে বেছি ইন্টাৰেষ্ট দিয়া নাছিলে বা তেওঁলোকে নৰ্থৱেষ্টাৰ্ণ বৰ্ডাৰটো বহুত নেগলেক্ট কৰি আছিল লেটাৰ মুঘলৰ যিবিলাক ৰজা মহাৰাজা আছিলে গতিকে নেক্সট দিয়া আছে এক্সটাৰ্নেল চেলেঞ্জ হিচাপে নাদিৰ শ্বাহ এজন পাৰ্চিয়ান এম্পায়াৰ আছিলে ইয়াত দিয়া আছে দ্য পাৰ্চিয়ান এম্পায়াৰ এটাকড ইণ্ডিয়া ইন 1738-39 গতিকে 1738-39 তেওঁ ভাৰতবৰ্ষত আক্ৰমণ কৰিছিলে কনকুৱাৰ্ড লাহোৰ এণ্ড ডিফিটেড দ্য মুঘল আৰ্মি এট কাৰ্নাল অন February 13, 1739 গতিকে 1739 on February this is very important 1739 on February 13 যোনটো আমাৰ কাৰ্নালত মুঘলসকলক তেওঁ নাদিৰ শ্বাহে হৰুৱাইছিলে ইয়াত দিয়া আছে লেটাৰ মুহাম্মদ শ্বাহ was captured গতিকে মুহাম্মদ শ্বাহক তেওঁ কেপচাৰ কৰি লৈছিলে এণ্ড দিল্লী লুটেড এণ্ড ডিভাষ্টেটেড গতিকে দিল্লীক তেওঁ লুটপাট কৰি ধ্বংস কৰি দিছিলে ইয়াত দিয়া আছে according to an estimate apart from the peacock horn and the Kohinoor diamond 70 crore rupees were collected from the official treasury and the safes of the rich nobles. Nadir Shah gained the strategically important Mughal territory to the west of the Indus, including Kabul. Thus, India once again became vulnerable to the attacks from the northwest. গতিকে নৰ্থৱেষ্টৰ ফালৰ পৰা এটেকৰ বাবে ইণ্ডিয়া আৰু once again vulnerable হৈ পৰিল বা আতংকিত হৈ পৰিল যোনটো ভাৰতবৰ্ষৰ এটেকৰ সম্ভাৱনা বাঢ়ি গ'ল তাৰপাছত যোনটো আমাৰ পিকক থ্ৰন এখন ৰাজসিংহাসন আছিলে আৰু কোহিনুৰ ডায়মণ্ডৰ উপৰিও তেওঁলোকে 70 crore rupees কালেক্ট কৰিছিলে নাদিৰ শ্বাহে লুটপাট কৰি পিনে যোনটো আমাৰ তেওঁলোকে ৰাজপ্ৰসাদৰ যোনটো ভঁৰাল থাকে তাৰ পৰা আৰু বিভিন্ন ধৰণৰ মন্ত্ৰী এমএলএৰ ঘৰৰ পৰা তেওঁলোকে 70 crore rupees কালেক্ট কৰিছিলে তাৰপিছত ষ্ট্ৰেটেজিক্যালি ইম্পৰ্টেণ্ট টেৰিটৰি যোনটো আমাৰ লাহোৰ বা যোনটো কাবুল ৰিজনটো ইণ্ডাছ নদীৰ পাৰৰ এই ৰিজনখিনি তেওঁলোকে কেপচাৰ কৰি লৈছিলে নেক্সট দিয়া আছে আহমদ শ্বাহ আব্দালীয়ে ভাৰতবৰ্ষত আক্ৰমণ কৰিছিলে ইয়াত দিয়া আছে হু ৱাজ ইলেক্টেড দ্য ছাকচেছৰ অফ নাদিৰ শ্বাহ গতিকে নাদিৰ শ্বাহৰ পাছত তেওঁ ৰজা হৈছিলে after the later death in 1747 invaded India several times গতিকে ভাৰতবৰ্ষত তেওঁ বহুতবাৰ আক্ৰমণ কৰিছিলে between 1748 and 1767 he consciously harassed the Mughals who tried to buy peace in 1751-52 by ceding Punjab to him গতিকে পাঞ্জাবখন মুঘলসকলে তেওঁক অফাৰ কৰিছিলে তাৰ বিনিময়ত তেওঁলোকে শান্তি বিচাৰিছিলে বা পিচ মেইনটেইন কৰি ৰাখিব বিচাৰিছিলে মুঘলসকলে আহমদ শ্বাহ আব্দালীৰ লগত তাৰ বিনিময়ত তেওঁলোকে পাঞ্জাবখন তেওঁক অফাৰ কৰিছিলে ইয়াত দিয়া আছে in 1757 Abdali captured Delhi তেওঁ দিল্লী capture কৰি লৈছিলে 1757 and left behind an Afghan caretaker to watch over the Mughal emperor গতিকে
Mughal Emperor Khan Sarkane তেওঁ একজন Afghan caretaker পাছত হৈ গৈছিল before his return Abdali had recognized Alamgir II as the Mughal emperor and the Rohilla chief Najib-ud-Dawla as Mir Bakshi of the empire who was to act as personal supreme agent of Abdali. In 1758 Najib-ud-Dawla was expelled from Delhi by the Maratha chief গটিকে Maratha chief Najib-ud-Dawla তেওঁ মাৰি পেলাইছিল Delhi by Maratha chief expelled from Delhi by Maratha chief Raghunath Rao was a Maratha chief who also captured Punjab গটিকে তেওঁ পাঞ্জাবখন ক্যাপচাৰ কৰি লৈছিল Maratha chief জনে Maratha chief Raghunath Rao. In 1759, Ahmad Shah Abdali returned to India to take revenge on the Marathas. গটিকে Maratha chief যোনটো Raghunath Rao আছিল তেওঁ যোনটো Najib-ud-Dawlaক মাৰি পেলাইছিল তেওঁৰ বদলা লোৱাৰ কাৰণে বা ৰিভেঞ্জ লোৱাৰ কাৰণে তেওঁ 1759 আৰু ভাৰতবৰ্ষত উভতি আহিছিল ইয়াত দিয়া আছে নেক্সট 1761 Abdali defeated the Marathas in the third battle of Panipat গটিকে তেওঁ ভাৰতবৰ্ষলৈ উভতি আহি মাৰাঠাসকলৰ লগত যুদ্ধ কৰিছিল মাৰাঠা চিফ যোনটো Raghunath Raoৰ লগত আৰু তেওঁ সেই যুদ্ধখনকে থাৰ্ড বেটেল অফ পানিপত বুলি কোৱা হয় যোনটো 1761 লৰা হৈছিল the last of Abdali's invasion came in 1767 গটিকে আহমদ শাহ আব্দালিয়ে লাষ্ট ভাৰতবৰ্ষত আক্ৰমণ কৰিছিল 1767 গটিকে নেক্সট দিয়া আছে উইক ৰুলাৰ্স আফটাৰ ঔৰংগজেব ইন্টাৰনেল চ্যালেঞ্জ গটিকে ভাৰতবৰ্ষত ঔৰংগজেবৰ মৃত্যুৰ পাছৰে পৰা যিবিলাক ৰুলাৰ আহিছিল সেইবিলাক উইক হিচাপে গণ্য কৰা হৈছে আৰু তেওঁলোকৰ মাজত বিভিন্ন ধৰণৰ যুদ্ধ বিগ্ৰহ চলি আছিল এজনে আনজনৰ লগত যুদ্ধ বিগ্ৰহ মাৰকাট কৰিছিল ৰজা হোৱাৰ বাবে গটিকে ইয়াত এই গটেই ৰজাবিলাকৰ ঔৰংগজেবৰ পাছৰে পৰা দিয়া আছে গটিকে ফাৰ্স্ট দিয়া আছে বাহাদুৰ শাহ ফাৰ্স্ট গটিকে 3 বছৰ লং এখন যুদ্ধ war of succession কৰাৰ পাছত 63 year old prince যোনটো ঔৰংগজেবৰ থাৰ্ড যোনটো সকলতকে ডাঙৰ যোনটো এল্ডাৰ পুত্ৰ আছিল তেওঁ ৰজা হৈছিল ইয়াত দিয়া আছে after a nearly 2 year long war of succession গটিকে 2 বছৰ লং যুদ্ধ কৰি পিনে তেওঁ ৰজা হৈছিল the 63-year-old prince Mozam the eldest son of Aurangzeb became the emperor taking the title of Bahadur Shah গটিকে তেওঁ বাহাদুৰ শাহৰ উপাধি লৈছিল he was later called Bahadur Shah first he had killed his brothers গটিকে তেওঁ নিজৰ দুই ভাইকক মাৰি পিনে তেওঁ ৰজা হৈছিল he had killed his brother Muhammad Azam and Kambaks in the war of succession Khafi Khan gave the title of Bahadur Shah a bekhabar to Bahadur Shah গটিকে this is very important Khafi Khan তেওঁক বাহাদুৰ শাহ ফাৰ্স্ট যোনটো শাহ এ বেখবৰ বুলি উপাধি এটা দিছিল তাৰপাছত নেক্সট দিয়া আছে জাহানদাৰ শাহ মাৰ্চ 1712 to February 1713 with the help of Zulfikar Khan Jahandar Shah became the emperor Jahandar Shah Zulfikar Khanor যোনটো হেল্প লৈ পিনে ৰজা হৈছিল Zulfikar Khan was appointed prime minister গটিকে this is very important Zulfikar Khan কাৰ শাসনকালত কোন ৰজাৰ শাসনকালত প্ৰাইম মিনিষ্টাৰ আছিল জাহানদাৰ শাহ ইয়াত দিয়া আছে he introduced ijara system to improve the financial condition of the empire জাহানদাৰ শাহ abolished jizya গটিকে jizya আৰু ijara system এটা ট্যাক্স কালেকশনৰ মেথড আছিল গটিকে তেওঁ jizya টো abolish কৰিছিল আৰু ijara system টো introduce কৰিছিল গটিকে this is very important ijara system who introduced ijara system জাহানদাৰ শাহ তাৰপিছত জাহানদাৰ শাহ abolished jizya next dia আছে ফাৰুক শিয়াৰ 1713 to 1719 ইয়াত দিয়া আছে after killing জাহানদাৰ শাহ গটিকে জাহানদাৰ শাহক মাৰি পিনে তেওঁ ৰজা হৈছিল with the help of Sayyid brothers গটিকে Sayyid brothersক আমি কিং মেকাৰ্স বুলি ক'ব পাৰো ইয়াত দিয়া আছে আব্দুল্লাহ খান and Hussein Ali known as king makers ফাৰুক শিয়াৰ became the new emperor গটিকে ফাৰুক শিয়াৰ এজন নিউ এম্পায়াৰ হিচাপে নিজকে এস্টাবলিশ কৰি লৈছিল জাহানদাৰ শাহক মাৰি পিনে ইয়াত দিয়া আছে he followed the policy of religious tolerance by abolishing jizya and pilgrimage tax গটিকে pilgrimage আৰু jizya tax টা abolish কৰি দিছিল ইয়াত দিয়া আছে it was the first time in the Mughal history that an emperor was killed by his nobles গটিকে তেওঁৰ মন্ত্ৰী মণ্ডলৰ মানুহে তেওঁক মাৰি পিনে next ৰজা হৈছিল ইয়াত দিয়া আছে refute the Rajat February 28 to June 4 1719 he ruled for the shortest period among the Mughals গটিকে মুঘলসকলৰ ৰজাবিলাকৰ মাজত সকলোতকৈ শৰ্ট পিৰিয়ডৰ কাৰণে শাসন কৰা ৰজাজনৰ নাম হ'ল refute the Rajat গটিকে next আছে refute Dawla
June 6 to September 1719. Yeah, the Sayyid brothers placed Rafiullah with the title of Shah Jahan II on the throne. The new emperor was an opium edict. Opium edict asile. Next dia ase Muhammad Shah. So to 1719 পৰা 48 লৈকে 29 years কাৰণে যোনটো শাসন কৰিছিল আৰু তেওঁৰ শাসন কালতে নাদিৰ শাহে ভাৰতবৰ্ষত আক্ৰমণ কৰিছিল। ইয়াত দিয়া আছে after the death of Rafiullah, Roshan Akbar became the choice of the Sayyid brothers. Muhammad Shah as he came to be known in history. He was given in the title of Rangila due to his luxurious lifestyle. গতিকে Rangila হিচাপে Muhammad Shahক জনা যায়। গতিকে next দিয়া আছে Ahmad Shah 1748 to 1754. Ahmad Shah was an incompetent ruler who left the state affairs in the hands of Udham Bai. গতিকে তেওঁ এজন incompetent ruler আছিলে আৰু তেওঁ উধাম বাইৰ হাতত তেওঁ গোটেই ৰুলৰ কাম কাজবিলাক সঁপি দিছিলে। ইয়াত দিয়া আছে নেক্সট আলমগীৰ ছেকেণ্ড। গতিকে এইবিলাক ইমান ইম্পৰ্টেণ্ট নহয়, তথাপিও অলপ কৈ দিছোঁ। আলমগীৰ ছেকেণ্ড ৱাজ দ্য গ্ৰেণ্ডছন অফ জাহানদাৰ শাহ। গতিকে জাহানদাৰ শাহ যাক মাৰি পিনে ৰজা হৈছিলে, যোনটো কিং মেকাৰ্ছে ৰজা পাতি দিছিলে, তাৰপিছত জাহানদাৰ শাহক মাৰি পিনে ৰজা হ'লে। জাহানদাৰ শাহৰ যোনটো গ্ৰেণ্ডছন আছিলে সেই তেওঁ ৰজা হ'ল নেক্সট আলমগীৰ ছেকেণ্ড ৱাজ দ্য গ্ৰেণ্ডছন অফ জাহানদাৰ শাহ। ইয়াত দিয়া আছে আহমেদ শাহ আব্দালি। দ্য ইৰানিয়ান ইনভেডাৰ ৰিচড দিল্লী ইন জানুৱাৰী 1757 ডিউৰিং হিজ ৰিজন। গতিকে আলমগীৰ ছেকেণ্ডৰ টাইমতে যোনটো আহমেদ শাহ আব্দালিয়ে ভাৰতবৰ্ষত আক্ৰমণ কৰিছিলে, ইয়াত দিয়া আছে ডিউৰিং হিজ ৰিজন দ্য বেটেল অফ প্লাচি ৱাজ 14 জুন 1757। গতিকে জুন 1757 বেটেল অফ প্লাচি যোনটো আলমগীৰ ছেকেণ্ডৰ সময়তে ভাৰতবৰ্ষত যোনটো বেটেলটো অনুষ্ঠিত হৈছিল বা ফাইটটো হৈছিলে। ইয়াত দিয়া আছে শাহজাহান থাৰ্ড to 1758 to 1759। নেক্সট দিয়া আছে শাহ আলম 1759 to 1806। ইয়াত দিয়া আছে হিজ ৰিজনছ ফৰ দ্য ডিচাইচিভ বেটেলছ, দ্য থাৰ্ড বেটেল অফ পানিপট এণ্ড দ্য বেটেল অফ বাক্সাৰ। গতিকে বেটেল অফ বাক্সাৰ আৰু থাৰ্ড বেটেল অফ পানিপট তেওঁৰ শাসনকালতে আমাৰ ভাৰতবৰ্ষত বেটেলকেইখন অনুষ্ঠিত হৈছিল। তাৰপাছত দিয়া আছে আকবৰ ছেকেণ্ড। হি গেভ দ্য টাইটেল অফ ৰাজা টু ৰামমোহন ৰায়। গতিকে ৰামমোহন ৰায়ক ৰাজা টাইটেলটো কোনে দিছিলে? আকবৰ ছেকেণ্ড। গতিকে আকবৰ ছেকেণ্ডে ৰাজা ৰামমোহন ৰায়ক ৰাজা উপাধিটো ইয়াত দিছিলে। নেক্সট দিয়া আছে বাহাদুৰ শ্বাহ ছেকেণ্ড। ইয়াত দিয়া আছে বাহাদুৰ শ্বাহ ছেকেণ্ড অৰ দ্য বাহাদুৰ শ্বাহ জাফাৰ ৱাজ দ্য লাষ্ট মোগল এম্পায়াৰ। গতিকে তেওঁ মোগলসকলৰ লাষ্ট মোগল এম্পায়াৰ আছিলে। ইয়াত দিয়া আছে দ্য ৰিভল্ট অফ 1857 হেড মেড এ ফাৰ্টাইল এটেম্প্ট টু ডিক্লেয়াৰ হিম দ্য এম্পায়াৰ অফ ইণ্ডিয়া। He was captured by the English and sent to Rangoon where he died. গতিকে ৰংগুন জেলত তেওঁ মৃত্যু সাৱটি লৈছিলে 1862। In legal terms, the Mughal Empire came to an end on November 1st, 1858 with the declaration of Queen Victoria. গতিকে কুইন ভিক্টৰিয়াৰ ডিক্লেৰেশ্যনৰ লগতে তেওঁ নৱেম্বৰ 1st, 1858 মোগলসকলৰ শাসনকাল ভাৰতবৰ্ষত শেষ হোৱা বুলি আমি ধৰি ল'ব পাৰোঁ। নেক্সট দিয়া আছে কজেছ অফ ডিক্লাইন অফ দ্য মোগল এম্পায়াৰ। গতিকে মোগল এম্পায়াৰ ভাৰতবৰ্ষত ডিক্লাইন হোৱাৰ বিভিন্ন ধৰণৰ কাৰণবিলাক ইয়াত দিয়া আছে। আমি কাৰণবিলাক থুলমূলকৈ আমি ডিছকাছ কৰিম। গতিকে নেক্সট দিয়া আছে কজেছ অফ ডিক্লাইন অফ মোগল এম্পায়াৰ। গতিকে মোগল এম্পায়াৰখন ডিক্লাইন হোৱাৰ বিভিন্ন ধৰণৰ কাৰণবিলাক আমি ইন শ্বৰ্ট আলোচনা কৰিম। ইয়াত দিয়া আছে হোৱাই দ্য মোগল এম্পায়াৰ ডিক্লাইন হেজ বিন a subject of debate among historians. Scholarly opinion can be divided along two broad lines. গতিকে দুটা ভাগত ভাগ কৰিব পাৰি। ডিক্লাইনৰ কাৰণক আমি ব্ৰডলি দুটা ভাগত ভাগ কৰিব পাৰোঁ। ইয়াত দিয়া আছে those who view the matter as generally empire related and those who regard the development as region related. The empire related or Mughal centric view sees the causes of the decline within the structure and functioning of the empire itself. গতিকে তেওঁলোকে ষ্ট্ৰাকচাৰ আৰু ফাংচনিঙতে প্ৰব্লেম থকা বুলি কৈছে আৰু তাৰ বাবে ডিক্লাইন হোৱা বুলি কৈছে। ইয়াত দিয়া আছে দ্য ৰিজন ৰিলেটেড ভিউ ফাইণ্ডছ দ্য কজেছ অফ Mughal decline in the turmoil and instability in the different parts of the empire. গতিকে আৰু এক পক্ষ কৈছে যে ভাৰতবৰ্ষত বিভিন্ন ধৰণৰ মোগলসকলৰ বিভিন্ন ধৰণৰ পাৰ্টছবিলাকত ইনষ্টেবল হোৱাৰ বাবে ডিক্লাইন হ'বলগীয়া হৈছিল। ইয়াত দিয়া আছে দ্য ডিক্লাইন ৱাজ ডিউ টু দ্য বোথ এছপেক্টছ। গতিকে আমি যদি অভাৰঅল চাওঁ এই দুই কাৰণতেই মোগলসকলৰ ডিক্লাইন হ'বলগীয়া হৈছিল। গতিকে আমি মোগলসকলৰ ডিক্লাইনৰ বিভিন্ন ধৰণৰ কাৰণবিলাক ইন শ্বৰ্ট আলোচনা কৰিম। ইয়াত কিছু ভাগ হিচাপে দিয়া আছে। গতিকে ইয়াত দিয়া আছে কজেছ অফ দ্য মোগলছ ডাউনফল ইন এ নাটছেল। গতিকে ইন শ্বৰ্ট
ভাৰতবৰ্ষত মোগলসকল কি কাৰণে এটা ডিক্লাইন হ'ল এইবিলাক ইয়াত চৰ্টত দিয়া আছে গতিকে আমি এইখিনি ডিছকাছ কৰিম ইয়াত দিয়া আছে দ্য গভৰ্ণমেণ্ট অফ মোগল ৱাজ এ পাৰ্চনেল নেপোটিজম এণ্ড so its success depended on the character of the rulers the later Mughals were worthless and neglected the administration of the state গতিকে মোগলসকল ঔৰংগজেবৰ ডেথৰ পাছৰ পৰা যিবিলাক ৰুলাৰ হৈছিলে তেওঁলোকে নেগলেক্ট কৰিছিলে এডমিনিষ্ট্ৰেশ্যনটো আৰু তেওঁলোকৰ এজন অকল চেণ্ট্ৰেল লিডাৰৰ ওপৰতহে ডিপেণ্ডেণ্ট আছিলে গতিকে যদি ৰুলাৰজন ষ্ট্ৰং হয় তেতিয়াহে তেওঁলোকৰ এম্পায়াৰ ষ্ট্ৰং হ'ব তেওঁলোকৰ আশে পাশে কোনো ধৰণৰ ষ্ট্ৰং মানুহৰ কোনো গোট নাছিলে এই এডমিনিষ্ট্ৰেশ্যনটো চলোৱাৰ বাবে গতিকে অকল এজন পাৰ্চন চেণ্ট্ৰিক তেওঁলোকৰ ৰুল আছিলে গতিকে সেইবিলাকৰ বাবে তেওঁলোকৰ যোনটো এম্পায়াৰ আছিলে সেইটো উইক হৈ যাবলৈ আৰম্ভ কৰিলে ইয়াত দিয়া আছে next dia say with the absence of a definite law of succession and there always occurred a war of succession this weakened the stability of the government and fostered partnership at the cost of patriotism গতিকে কোনো ধৰণৰ তেওঁলোকৰ war of succession যিবিলাক হৈছিলে তেওঁলোকৰ কোনো ধৰণৰ সাকসেশনৰ ওপৰত ল নাছিলে গতিকে যদি এজন ৰজাৰ তিনিজন পুত্ৰ থাকে তেওঁৰ ৰজা আছিল তাৰ পাছত তেওঁৰ মৃত্যুৰ পাছত এই তিনিজনৰ মাজত কোনজন ৰজা হ'ব বা কোনে ৰজা হোৱাৰ বাবে কি ক্ৰাইটেৰিয়া লাগিব কোনো ধৰণৰ ডেফিনিশ্যন নাছিলে বা কোনো ধৰণৰ ৰুল নাছিলে বা কোনো ধৰণৰ ল নাছিলে গতিকে তেওঁলোকৰ ৰজা হোৱাৰ বাবে কোনো ধৰণৰ ল নোহোৱাৰ বাবে তেওঁলোকে নিজৰ মাজতে যুদ্ধ বিগ্ৰহ হয় এজনে আনজনক মাৰি ৰজাৰ পদত মানে ৰজাৰ পদত নিজকে এষ্টাব্লিছ কৰি লৈছিলে গতিকে এইবিলাকে তেওঁলোকৰ ৰুলটো আনষ্টেবল কৰি দিছিলে গতিকে নেক্সট আছে গতিকে নেক্সট ডে আছে দ্য ডিটেৰিয়েশ্যন অফ দ্য আৰ্মি অলছ' প্ৰুভড ডিজাষ্টাৰিয়াছ ফৰ দ্য এম্পায়াৰ তাৰপাছত তেওঁলোকৰ যোনটো টেৰিটৰি আছিলে তেওঁলোকৰ খুব ৱাইড আছিলে তেওঁলোকৰ এফিচিয়েণ্ট ৰুলাৰ নোহোৱাৰ বাবে তেওঁলোকে শাসন কৰাৰ বাবে বহুত ধৰণৰ অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছিলে তেওঁলোকৰ কোনো ধৰণৰ ষ্ট্ৰং পলিচি নাছিলে ৰুলাৰবিলাক উইক আছিলে তাৰপাছত ট্ৰান্সপৰ্ট আৰু কমিউনিকেশ্যনৰ বাবে তেওঁলোকৰ কোনো ধৰণৰ ভাল সুবিধা নাছিলে ঔৰংগজেবৰ ৰিলিজিয়াছ পলিচিবিলাকৰ ৰেছপন্সিবল আছিলে আৰু ৰিডিং টু ৰিভল্টছ ৰাজপুত শিখ জাট আৰু মাৰাঠা যিবিলাকে তেওঁলোকে ৰিজনেল এছপিৰেশ্যনছৰ কাৰণে তেওঁলোকৰ ইণ্ডিপেণ্ডেণ্ট ষ্টেট হিচাপে যিহেতু তেওঁলোকে মূৰ দাঙি উঠিবলৈ আৰম্ভ কৰিছিলে আৰু লগতে তেওঁলোকে যোনটো নৰ্থ ৱেষ্টাৰ্ণ পাৰ্টৰ বা নৰ্থ ৱেষ্টাৰ্ণ বৰ্ডাৰক তেওঁলোকে নেগলেক্ট কৰিছিলে যোনটো তেওঁলোকৰ তাৰ বাবে তেওঁলোকৰ এক্সটাৰ্নেল চেলেঞ্জে তেওঁলোকক এটা চেলেঞ্জ কৰিব পাৰিছিলে বা এক্সটাৰ্নেল চেলেঞ্জবিলাকে তেওঁলোকৰ এক্সটাৰ্নেল ৰুলাৰবিলাকে ইনভেড কৰিছিলে তাৰপাছত তেওঁলোকে কোনো ধৰণৰ নেভেল পাৱাৰ নাছিলে বা তেওঁলোকৰ কোনো ধৰণৰ এটা ইউনাইটেড ষ্ট্ৰং এটা মিলিটাৰী পাৱাৰ নথকাৰ বাবে তেওঁলোকে বিভিন্ন ধৰণৰ অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছিলে আৰু এইবিলাকে তেওঁলোকৰ শেষত তেওঁলোকৰ ডিক্লাইনৰ কাৰণ হিচাপে পৰিগণিত হ'ল গতিকে নেক্সট আমি আলোচনা কৰিম গতিকে নেক্সট দিয়া আছে ৰাইজ অফ ৰিজনেল ষ্টেটছ গতিকে ৰিজনেল ষ্টেটছৰো তিনিটা ইয়াত ভাগ দিয়া আছে প্ৰথমটো দিয়া আছে ছাকচেছৰ ষ্টেট তাৰ নেক্সট দিয়া আছে ইণ্ডিপেণ্ডেণ্ট কিংডমছ আৰু নেক্সট দিয়া আছে এটা নিউ ষ্টেটছ আৰু এই ৰিজনেল বা বিভিন্ন ধৰণৰ ৰিজনেল এছপিৰেশ্যনছ লৈ পিনে যিবিলাক ইণ্ডিপেণ্ডেণ্ট হিচাপে ষ্টেট বা বিভিন্ন ধৰণৰ ৰাজ্যবিলাক এষ্টাব্লিছ হোৱাৰ আৰম্ভ কৰিছিলে এই গোটেইবিলাকৰ আমি দুই এষাৰ কিছু এটা অভাৰভিউ লোৱা হিচাপে চাই ল'ম কাৰণ ইয়াৰ গোটেই অল ডিটেইলছত নেক্সট চেপ্টাৰত গোটেইখিনি আমি পামেই গতিকে আমি এটা অভাৰভিউ লৈ লোৱাৰ বাবে চেষ্টা কৰিম গতিকে ইয়াত দিয়া আছে The states that emerged as a result of the decline of the Mughal Empire can be classified into the following three broad categories. প্ৰথমতে দিয়া আছে successor state, তাৰপিছত দিয়া আছে independent state আৰু independent kingdoms, next দিয়া আছে the independent states, ইয়াত দিয়া আছে the successor states. These were the Mughal provinces that turned into the states after breaking away from the empire. Though they did not challenge the sovereignty of the Mughal ruler, the establishment of virtually independent and hereditary authority by their governors showed the emergence of autonomous polity in this territory. Some examples are Awadh Bengal and Hyderabad. গতিকে Awadh Bengal আৰু হায়দৰাবাদ তেওঁলোকৰ কিছুমান ছাকচেছৰ ষ্টেটৰ এক্সাম্পল আছিলে তেওঁলোকে বিভিন্ন ধৰণৰ যোনটো এটা লাৰ্জাৰ এম্পায়াৰ আছিলে মোগলসকলৰ তাৰ আণ্ডাৰত থাকিয়ে তেওঁলোকে এটা নিজৰ পলিচি কিছুমান ফৰ্মুলেট কৰি লৈছিলে গতিকে সেইবিলাক হ'ল ছাকচেছৰ ষ্টেটছ গতিকে ইয়াত দিয়া আছে ইণ্ডিপেণ্ডেণ্ট কিংডমছ দি ষ্টেটছ কেম ইন টু এক্সিষ্টেঞ্চ প্ৰাইমাৰলি ডিউ টু দ্য ডিষ্টেবিলাইজেশ্যন অফ দ্য মোগল কণ্ট্ৰল অভাৰ দ্য প্ৰভিঞ্চেছ গতিকে বিভিন্ন ধৰণৰ
ঠাইবিলাকত বিভিন্ন ধৰণৰ প্ৰভিন্সবিলাকত মোগলসকলৰ যোনটো ডিষ্টেবিলাইজেশ্যন হৈছিলে তাৰ বাবে গঢ়ি উঠা এই কিংডমবিলাকক আমি ইণ্ডিপেণ্ডেণ্ট কিংডমছ হিচাপে ষ্টাডি কৰিম। ইয়াত দিয়া আছে মহীশূৰ, কেৰেলা এণ্ড ৰাজপুত, এইবিলাক হ'ল ইণ্ডিপেণ্ডেণ্ট কিংডমছ। নেক্সট দিয়া আছে দ্য নিউ ষ্টেটছ, দিজ ৱেৰ দ্য ষ্টেটছ ছেট আপ বাই দ্য ৰেবেলছ এগেইনষ্ট দ্য মোগল এম্পায়াৰ, এক্সাম্পলছ বিং দ্য মাৰাঠা, দ্য শিখ এণ্ড দ্য জাট ষ্টেটছ। গতিকে জাট, শিখ আৰু মাৰাঠা এইবিলাক ক্ৰান্তি কৰি পিনে মোগলসকলৰ পৰা বেলেগ হিচাপে বা নিউ ষ্টেট হিচাপে নিজকে ইমাৰ্জ কৰি লৈছিলে বা এষ্টাব্লিছ কৰি লৈছিলে। গতিকে ক্ৰান্তিৰ ফলত বা ক্ৰান্তি কৰি পিনে এষ্টাব্লিছ হোৱা এইবিলাকক আমি এই ষ্টেটছবিলাকক আমি নিউ ষ্টেটছ হিচাপে কওঁ। এক্সাম্পল হিচাপে আমি মাৰাঠা, শিখ আৰু জাট এই গোটেইকেইটা কওঁ। তাৰপিছত ইয়াত দিয়া আছে ছাৰ্ভে অফ ৰিজনেল কিংডমছ। গতিকে এই গোটেইবিলাকৰ আমি এটা অভাৰভিউ দুই এষাৰ চাই ল'ম, কাৰণ এইবিলাক আমি অল ডিটেইলছত নেক্সট চেপ্টাৰত পায়েই যাম। গতিকে আহক আমি এইবিলাকৰ এটা এটা লাইন চাই লওঁ। গতিকে ইয়াত দিয়া আছে হায়দৰাবাদ। হায়দৰাবাদৰ যোনটো ফাউণ্ডাৰ আছিলে তেওঁক আমি নিজামুল মাল্ক হিচাপে জনাজাত, আৰু তেওঁ 1724 আশে পাশে হায়দৰাবাদখনক ফাউণ্ড কৰিছিলে, আৰু তেওঁক আমি কিলিচ খান বুলিও জানিব পাৰোঁ বা কেতিয়াবা হায়দৰাবাদৰ ফাউণ্ডাৰ হিচাপে নিজামুল মাল্ক বুলি নিদি পিনে কিলিচ খান বুলিও দিব পাৰে। গতিকে দুইজন ব্যক্তি এজনেই, আৰু 1724 আশে পাশে তেওঁ হায়দৰাবাদখন ফাউণ্ড কৰিছিলে। তাৰ নেক্সট দিয়া আছে আৱাধ। গতিকে নেক্সট আছে আৱাধ। আৱাধৰ ফাউণ্ডাৰজনক আমি ছাদাত খান বুলি জনাজাত, বা ছাদাত খানক আমি বুৰহানুল মাল্ক বুলিও ক'ব পাৰোঁ, আৰু তেওঁ এজন চিয়া মুছলিম আছিলে। মুছলিমৰ মাজতো দুটা ভাগ আছে, চিয়া আৰু চুন্নী। গতিকে তেওঁ চিয়া মুছলিম ছেক্টৰলৈ বিলং কৰিছিলে, আৰু তেওঁক আমি ছাদাত খান বা বুৰহানুল মাল্ক বুলিও ক'ব পাৰোঁ। আৰু তেওঁ ছুইচাইড কৰিছিলে, যোনটো তেওঁ নাদিৰ শ্বাহে তেওঁক হিউজ বুটি ফ্ৰম হিম বা এটা ডিমাণ্ড কৰিছিলে, তেওঁৰ যোনটো আমি দান দিয়া বুলি কওঁ বা চেৰহা দিয়া বুলি যোনটো কয়, তেওঁৰ পৰা বহুত বস্তু দান কৰিছিলে বা বিভিন্ন ধৰণৰ এডমিনিষ্ট্ৰেটিভ প্ৰেছাৰ দিছিলে, আৰু এই নাদিৰ শ্বাহৰ পৰা প্ৰেছাৰ পাই তেওঁ ছুইচাইড কৰিবলগীয়া হৈছিলে। আৰু তেওঁ ছাদাত খান এটা চিয়া মুছলিম ছেক্টৰৰ পৰা বিলং কৰিছিলে, আৰু তেওঁক আমি পপুলাৰলি ন'ন এজ বুৰহানুল মাল্ক। গতিকে নেক্সট দিয়া আছে বেংগল। গতিকে বেংগলসকলৰ ফাউণ্ডাৰ আছিলে মুৰ্ছিদ কুলি খান। গতিকে মুৰ্ছিদ কুলি খান আছিলে বেংগলসকলৰ ফাউণ্ডাৰ। তাৰ নেক্সট আছে ৰাজপুত। গতিকে ইয়াত দিয়া আছে তাৰ ৰাজপুত ট্ৰাই টু এষ্টাব্লিছ দিয়াৰ ইণ্ডিপেণ্ডেঞ্চ ইন দ্য 18th century। গতিকে 18th centuryত তেওঁলোকে নিজৰ ইণ্ডিপেণ্ডেঞ্চ এষ্টাব্লিছ কৰাৰ কাৰণে ট্ৰাই কৰিছিল, আৰু এনেকুৱা এটা সময় আহিছিলে যেতিয়া তেওঁলোকে চাউথ দিল্লীৰ পৰা ৱেষ্টাৰ্ণ কষ্টলৈকে তেওঁলোকে ৰুল কৰিছিল। ইয়াত দিয়া আছে at one time the Rajput controlled the entire territory extending from the south of Delhi up to the western coast. তাৰ নেক্সট দিয়া আছে মেছুৰ। গতিকে নেক্সট দিয়া আছে মেছুৰখন যোনটো আমাৰ ৱেষ্টাৰ্ণ ঘাট আৰু ইষ্টাৰ্ণ ঘাটৰ এই জাংচন পইণ্টত এষ্টাব্লিছড আছিলে, আৰু এই মেছুৰখন কোনো ধৰণৰ পিচফুল জেগা নাছিলে, বা এইখন এখন কনষ্টেণ্ট বেটেলফিল্ড হিচাপে বিভিন্ন ধৰণৰ ৰজা মহাৰাজাৰ এখন বেটেলফিল্ড হিচাপে পৰিগণিত আছিলে। ইয়াত দিয়া আছে this territory located at the junction of eastern and western ghats was ruled by the Wadiyars. Various powers interested in this territory turned the area into a constant battlefield. গতিকে বিভিন্ন ধৰণৰ বেলেগ পাৱাৰে এই জেগাখিনিত বা মহীশূৰৰ ৰিজনখিনি ইণ্টাৰেষ্টেড আছিলে ৰুল কৰাৰ বাবে। ইয়াত দিয়া আছে ইন দ্য এণ্ড অফ দ্য মহীশূৰ ষ্টেট ৱাজ ব্ৰট আণ্ডাৰ দ্য ৰুল অফ হাইদাৰ আলী। শেষত তেওঁ কেপচাৰ কৰি লৈছিলে মহীশূৰখন। তাৰপিছত দিয়া আছে হু ৰুল দ্য ষ্টেট বাট নট উইদাউট ট্ৰাবল। গতিকে তেওঁ কোনো ধৰণৰ শান্তিপূৰ্ণভাৱে ৰুল কৰিবলৈ পোৱা নাছিলে, তেওঁৰ লগতো যুদ্ধ বিগ্ৰহ চলি আছিলে। হি ৱাজ ইনভলভড ইন কনষ্টেণ্ট ৱাৰফেয়াৰ উইথ দ্য ব্ৰিটিছ। গতিকে ব্ৰিটিছসকলৰ লগত তেওঁৰ যুদ্ধ বিগ্ৰহ চলি আছিলে। এণ্ড চ' ৱাজ হিজ টিপু চুলতান। গতিকে টিপু চুলতানেও তেওঁৰ লগত ব্ৰিটিছসকলৰ লগত যুদ্ধ বিগ্ৰহ কৰি থাকিবলগীয়া হৈছিলে। তাৰ নেক্সট আছে কেৰেলা। গতিকে নেক্সট দিয়া আছে কেৰেলা। ইয়াত দিয়া আছে মাৰ্টেন দ্য বাৰ্মা এষ্টাব্লিছড এন ইণ্ডিপেণ্ডেণ্ট ষ্টেট অফ কেৰেলা উইথ ট্ৰেভেনক'ৰ এজ হিজ কেপিটেল। গতিকে ট্ৰেভেনক'ৰ কেপিটেল আছিলে, আৰু মাৰ্টেন দ্য বাৰ্মা এষ্টাব্লিছড দ্য কেৰেলা এজ এ ইণ্ডিপেণ্ডেণ্ট ষ্টেট। ইয়াত দিয়া আছে হি এক্সটেণ্ডেড দ্য বাউণ্ডাৰীজ অফ হিজ ষ্টেট ফ্ৰম কন্যাকুমাৰী টু কোচিন। গতিকে তেওঁ কন্যাকুমাৰীৰ পৰা কোচিনলৈকে তেওঁৰ যোনটো কেৰেলাৰ বাউণ্ডাৰী আছিলে সেইটো এক্সটেণ্ড কৰিছিলে। ইয়াত দিয়া আছে হি মেড এফৰ্টছ টু অৰ্গেনাইজ হিজ আৰ্মি এলং দ্য ৱেষ্টাৰ্ণ মডেল এণ্ড এডপ্টেড ভেৰিয়াছ মেজাৰ্ছ টু ডেভেলপ হিজ ষ্টেট। গতিকে তেওঁৰ ষ্টেটখন ডেভেলপ কৰাৰ বাবে তেওঁ বিভিন্ন ধৰণৰ ষ্টেপ লৈছিলে, আৰু তেওঁৰ আৰ্মিক ৱেষ্টাৰ্ণ মডেলত বা ইউৰোপৰ আৰ্মিৰ লগত কম্পেয়াৰ কৰিব পৰাকৈ তেওঁ ডেভেলপ কৰাৰ বাবে ট্ৰাই কৰিছিলে। নেক্সট দিয়া আছে দ্য জাট।
গতিকে নেক্সট দি আছে দ্য জাট ইয়াত দি আছে দ্য এগ্ৰিকালচাৰিষ্ট জাট সেটলাৰ্ছ লিভিং এৰাউণ্ড দিল্লী গতিকে তেওঁলোকে বিশেষকৈ এগ্ৰিকালচাৰিষ্ট আছিলে তেওঁলোকে দিল্লী মথুৰা এণ্ড আগ্ৰা ৰিভল্টেড এগেইনষ্ট দ্য অপ্ৰেছিভ পলিচিজ অফ ঔৰংগজেব গতিকে ঔৰংগজেবৰ বিৰুদ্ধে তেওঁলোকে ৰিভল্ট কৰি দিছিলে ইয়াত দি আছে আফটাৰ চাম ইনিচিয়েল ছেটবেক সৌৰাম এণ্ড বৰ্ধন সিং succeeded in setting up a Jat state of Faradpur, but it was under Surajmal that Jat power reached its zenith. গতিকে Surajmal under Jat power to flourish কৰিছিলে ইয়াত দিয়া আছে he not only provided an efficient system of administration এটা efficient administration provide কৰিছিলে Jat state but also greatly extended the territory of the state গতিকে Jat state যোনটো বাউণ্ডাৰী আছিলে সেইটোও এক্সটেণ্ড কৰিছিলে he states included territories from Ganga in the east গতিকে গংগা ইন দ্য ইষ্টৰ পৰা ইয়াত দিয়া আছে টু চাম্বাল ইন দ্য চাউথ গতিকে চাউথৰ চাম্বাললৈকে এটা টেৰিটৰি এক্সটেণ্ড কৰিছিলে এণ্ড ইনক্লুডেড দ্য সুভাষন আগ্ৰা মথুৰা মেৰঠ এণ্ড আলিগড় হাউএভাৰ দ্য জাট ষ্টেট ছাফাৰ্ড এ ডিক্লাইন আফটাৰ দ্য ডেথ অফ সুৰজমল ইন 1763 গতিকে সুৰজমলৰ ডেথৰ পাছত জাট ষ্টেটখন ডিক্লাইন হৈ গৈছিলে ইয়াত দিয়া আছে দেয়াৰ আফটাৰ দ্য ষ্টেট স্প্লিট ইনটু স্মল এৰিয়াজ কণ্ট্ৰলড বাই ব্ৰিটিছ আৰ্মিডাৰ্ছ হু মেইনলি লিভড বাই প্লাণ্ডাৰ গতিকে কিছুমান সৰু সৰু ভাগত যোনটো সৌৰাজমলৰ মৃত্যুৰ পাছত সৰু সৰু ভাগত ডিভাইড হৈ গ'ল আৰু কিছুমান জমিনদাৰৰ আণ্ডাৰত সৰু সৰু ভাগ হিচাপে গুচি গ'ল নেক্সট দি আছে দ্য শিখ মাৰাঠা যোনটো এই শিখ মাৰাঠা এইসকলে যোনটো ৰেবেল কৰি পিনে বা ক্ৰান্তি কৰি পিনে যোনটো মাৰাঠাসকলৰ পৰা মোগলসকলৰ পৰা তেওঁলোকে নিজকে ইণ্ডিপেণ্ডেণ্ট দ্য নিউ ষ্টেট হিচাপে এষ্টাব্লিছ কৰিছিলে যোনবিলাক আছিলে জাট ষ্টেট মাৰাঠা আৰু শিখবিলাকে তেওঁলোকে ৰেবেল কৰি পিনে বা ক্ৰান্তি কৰি পিনে মোগলসকলৰ পৰা নিজকে নিউ ষ্টেট হিচাপে ৰিষ্টাব্লিছ কৰিছিলে গতিকে তেওঁলোকৰ কথা ইয়াত দিয়া আছে কিছু পৰিমাণে গতিকে নেক্সট দিয়া আছে দ্য শিখ ইয়াত দিয়া আছে গুৰু গোবিন্দ সিং ট্ৰান্সফৰ্ম দ্য শিখ ইনটু এ মিলিটেণ্ট সেক্ট ইন ডিফেন্স অফ দেয়াৰ ৰিলিজন এণ্ড লিবাৰ্টিজ গতিকে তেওঁলোকৰ ৰিলিজন আৰু লিবাৰ্টিজৰ কাৰণে তেওঁলোকে এটা মিলিটেণ্ট সেক্ট হিচাপে পৰিগণিত গুৰু গোবিন্দ সিঙে তেওঁলোকক এটা মিলিটেণ্ট সেক্ট হিচাপে গঢ় দিছিলে তেওঁলোকৰ ৰিলিজনটো ডিফেণ্ড কৰাৰ বাবে ইয়াত দিয়া আছে বান্দা বাহাদুৰ হু লেটাৰ এজিউম দ্য লিডাৰশ্বিপ অফ দ্য শিখ ইন 1708 ৱাজ ডিফিটেড এণ্ড কিল্ড গতিকে তেওঁ মৃত্যু হৈছিলে বান্দা বাহাদুৰৰ গতিকে তেওঁ শিখসকলৰ লিডাৰশ্বিপ লোৱাৰ পাছত তেওঁৰ মৃত্যু হৈছিলে ইয়াত দিয়া আছে ইন দ্য ৱেক অফ দ্য ইনভেজন অফ নাদিৰ শ্বাহ এণ্ড আহমেদ শ্বাহ আব্দালি দ্য শিখ ওৱান্স এগেইন এছাৰ্টেড দেয়াৰ অথৰিটি গতিকে আহমেদ শ্বাহ আৰু নাদিৰ শ্বাহৰ ইনভেজনৰ সময়ত তেওঁলোকে আকৌ এবাৰ মূৰ দাঙি উঠিছিলে ইয়াত দিয়া আছে At this stage, they organized themselves into a 12 misl or confederacies which exercised control over different parts of the kingdoms. গতিকে 12 যোনটো 12টা মিছিল বুলি কোৱা হয় বা 12টা গ্ৰুপ হিচাপে তেওঁলোকে নিজকে এষ্টাব্লিছ কৰিছিল আৰু বেলেগ পাৰ্টত তেওঁলোকে ৰুল কৰিছিলে ইয়াত দিয়া আছে দ্য ক্ৰেডিট ফৰ এষ্টাব্লিছিং এ ষ্ট্ৰং কিংডম অফ পাঞ্জাব গোজ টু ৰঞ্জিত সিং গতিকে দ্য ক্ৰেডিট ফৰ এষ্টাব্লিছিং এ ষ্ট্ৰং কিংডম অফ পাঞ্জাব গোজ টু ৰঞ্জিত সিং হি ৱাজ দ্য চন অফ মাহান সিং দ্য লিডাৰ অফ দ্য চুকাৰ চাকিয়া মিছিল গতিকে চুকাৰ চাকিয়া মিছিলৰ তেওঁ লিডাৰ আছিলে মাহান সিং আৰু তেওঁৰ পুত্ৰ আছিলে ৰঞ্জিত সিং ইয়াত দিয়া আছে ৰঞ্জিত সিং ব্ৰট আণ্ডাৰ কণ্ট্ৰল দ্য এৰিয়া এক্সটেণ্ডিং ফ্ৰম চাটলাছ টু দ্য জেলাম গতিকে চাটলাছৰ পৰা জেলামলৈকে যিবিলাক এৰিয়া আছিলে সেইটো ৰঞ্জিত সিঙে নিজৰ আণ্ডাৰলৈ লৈ আহিছিলে ইয়াত দিয়া আছে He conquered Lahore in 1799 and Amritsar in 1802. By the Treaty of Amritsar with the British, Ranjit Singh acknowledged the British right over the Satluj territories. গতিকে Satluj territories বিলাকত ব্ৰিটিছৰ ৰাইট আছে বুলি পেনে তেওঁ Treaty of Amritsarত ৰঞ্জিত সিঙে মানি লৈছিলে ইয়াত দিয়া আছে ৰঞ্জিত সিং proved to be an efficient administrator গতিকে ৰঞ্জিত সিং এজন efficient administrator হিচাপে proof কৰিছিলে নিজকে ইয়াত দিয়া আছে he greatly modernized his army with the help of Europeans but towards the close of his regime the English forced him to sign a Tripartite Treaty in 1838 with Shah Shuja গতিকে Shah Shujar লগত ইংলিছসকলে এখন treaty sign কৰাৰ বাবে তেওঁক ফ'ৰ্চ কৰিছিলে ইয়াত দিয়া আছে and English company whereby he agreed to provide passes to the British troops through Punjab with a view to placing Shah Shuja on the throne of Kabul গতিকে কাবুলত Shah Shuja ৰজা হিচাপে প্লেচ কৰাৰ বাবে তেওঁ পাঞ্জাবৰ থ্ৰু দি যাবলৈ অনুমতি দিলে ৰঞ্জিত সিঙে ইয়াত দিয়া আছে ৰঞ্জিত সিং died in 1839 ৰঞ্জিত সিঙে মৃত্যুবৰণ কৰিলে আৰু his successor could not keep
the state intact, and soon enough the British took control over it. গতিকে তাৰ মৃত্যুৰ পাছত তেওঁৰ যিবিলাক সাকসেছৰ বা তেওঁৰ পাছত যিবিলাক ৰুলাৰ আহিছিলে তেওঁলোকে পাঞ্জাবখনক ইনটেক্ট কৰি ৰাখিব নোৱাৰিলে বা এটা ষ্ট্ৰং লিডাৰশ্বিপ দিব নোৱাৰিলে আৰু পৰ্যায়ক্ৰমে ই ব্ৰিটিছৰ আণ্ডাৰলৈকে গুচি গ'ল পাঞ্জাবখন। গতিকে পাঞ্জাবৰ এটা লিডাৰ আছিলে ৰঞ্জিত সিং, আৰু ৰঞ্জিত সিং আছিলে পুত্ৰ মহান সিঙৰ। নেক্সট দিয়া আছে দা মাৰাঠাছ। গতিকে নেক্সট দিয়া আছে দা মাৰাঠাছ। ইয়াত দিয়া আছে পাৰহেপছ দ্য most formidable province to emerge was that of the Marathas under the capable leadership of the Peshwas। গতিকে মাৰাঠাসকলক লিড কৰিছিলে পেছৱাছ বিলাকে। ইয়াত দিয়া আছে দা মাৰাঠাছ uprooted the Mughal authority from Malwa and Gujarat and established their rule। গতিকে মালৱা আৰু গুজৰাটত তেওঁলোকে মোগলসকলক হটুৱাই পেলাই তেওঁলোকে নিজৰ ৰুল এষ্টাব্লিছ কৰি লৈছিলে। ইয়াত দিয়া আছে at one time they claimed the right to be the chief inheritors of the Mughal dominion, but their authority was challenged by Ahmad Shah Abdali in the third battle of Panipat 1761। গতিকে 1761 তেওঁলোকৰ মাৰাঠাসকলৰ লগত পানিপটৰ যুদ্ধ হৈছিলে আহমদ শ্বাহ আবদালিৰ লগত। ইয়াত দিয়া আছে দা মাৰাঠাছ কুইকলি ৰিকভাৰ্ড ফ্ৰম দ্য ডিফিট এণ্ড offered the most formidable challenge to the English East India Company in the struggle for political supremacy in India। গতিকে পলিটিকেল লিডাৰশ্বিপ এষ্টাব্লিছ কৰাৰ কাৰণে মাৰাঠাসকলৰ আৰু ইংলিছসকলৰ মাজত যুদ্ধ বিগ্ৰহ চলিবলৈ আৰম্ভ হ'ল। তাৰ নেক্সট দিয়া আছে ৰোহিলাখণ্ড এণ্ড ফাৰুকাবাদ। গতিকে ৰোহিলখণ্ড এণ্ড ফাৰুকাবাদ এই দুখন টেৰিটৰী বিশেষকৈ আফগানসকলে নিৰ্মাণ কৰি উলিয়াইছিলে বা তেওঁলোকৰ এই দুখন টেৰিটৰী আছিলে যোনটো আলী মহম্মদ খান টুক এডভান্টেজ। গতিকে আলী মহম্মদ খানে যোনটো ৰোহিলখণ্ড ফাউণ্ড কৰিছিলে তেওঁ নৰ্থ ইণ্ডিয়াত যোনটো কোনো ধৰণৰ পাৱাৰফুল এটা ৰুল নাছিলে বা পাৱাৰফুল কোনো ধৰণৰ কিংডম নাছিলে তাৰে ফাইদা উঠাই পিনে তেওঁ ৰোহিলখণ্ডটো ফৰ্ম কৰিছিলে। তাৰপাছত যোনটো মহম্মদ খান আছিল দ্য মাৰাঠা এণ্ড দ্য ব্ৰিটিছ মহম্মদ খান বাংগাছ এণ্ড আফগান set up an independent kingdom to the east of the Delhi in the area around ফাৰুকাবাদ। গতিকে ফাৰুকাবাদৰ কাষত তেওঁ মহম্মদ খান বাংগাছে এখন কিংডমৰ নিৰ্মাণ কৰিছিলে আৰু তাকে আমি ফাৰুকছিয়াৰ বা আমি ফাৰুকাবাদ বুলি ক'ব পাৰোঁ। ইয়াত দিয়া আছে দ্য ডিউৰিং দ্য ৰিজন অফ ফাৰুকছিয়াৰ এণ্ড মহম্মদ শ্বাহ। ফাৰুকছিয়াৰ আৰু মহম্মদ শ্বাহৰ এখন কালত তেওঁ ফাৰুকাবাদ ফাউণ্ড কৰিছিলে আৰু যোনটো আলী মহম্মদ খানে যোনটো ৰোহিলখণ্ড সেইটো ফাউণ্ড কৰিছিলে। ইয়াত দিয়া আছে আৰু ৰোহিলাখণ্ড আৰু ফাৰুকাবাদ বিশেষকৈ আফগানিস্তানৰ পৰা অহা আফগানসকলে এষ্টাব্লিছ কৰিছিলে। নেক্সট দিয়া আছে নেচাৰ এণ্ড লিমিটেশ্যনছ অফ ৰিজনেল ষ্টেটছ। গতিকে ৰিজনেল যিবিলাক ষ্টেটছ আছিলে এইবিলাকৰ নেচাৰ কেনেকুৱা আছিলে বা লিমিটেশ্যনছ কি আছিলে এই গোটেইখিনি আমি এই পেৰাগ্ৰাফটোত ডিছকাছ কৰিম। গতিকে নেক্সট দিয়া আছে দ্য নেচাৰ এণ্ড দ্য লিমিটেশ্যনছ অফ ৰিজনেল ষ্টেটছ বা কি ড্ৰবেক আছিলে ৰিজনেল ষ্টেটছবিলাকত। গতিকে অভাৰঅল যদি আমি এইখিনি কথা ক'ব লাগে তেতিয়াহ'লে ৰিজনেল ষ্টেট যিবিলাক আছিলে তেওঁলোকে মোগলসকলৰ লগত এটা মেইনটেইন কৰি চলিছিলে বা তেওঁলোকে এইটো অনুভৱ কৰিছিলে যে তেওঁলোকে যদিও বা ইণ্ডিপেণ্ডেঞ্চ ডে হিচাপে বা তেওঁলোকৰ নিজৰ পলিচি মেকিং তেওঁলোকে নিজে কৰিব বিচাৰিছে তথাপিও তেওঁলোকে এটা লাৰ্জাৰ পাৱাৰৰ আণ্ডাৰত থকাটো তেওঁলোকৰ বাবে ভাল বা তেওঁলোকৰ বাবে এটা প্ৰটেকশ্যন হৈ থাকিব। গতিকে সেইবাবে তেওঁলোকে মোগলসকলৰ আণ্ডাৰত নিজতকৈ মোগলসকলৰ এটা এজ এ সুপ্ৰিম অথৰিটি তেওঁলোকে ৰিকগনাইজ কৰিছিলে বা তেওঁলোকে মানিছিলে এজ এ সুপ্ৰিম অথৰিটি মোগলসকলক। তাৰ আণ্ডাৰতহে তেওঁলোকে নিজকে ইণ্ডিপেণ্ডেণ্ট হিচাপে তেওঁলোকে নিজৰ পলিটিবিলাক বা নিজৰ যিবিলাক ৰুল ৰেগুলেশ্যন আছিলে সেইবিলাক তেওঁলোকে তাৰ মোগলসকলৰ আণ্ডাৰত থাকিহে ফৰ্মুলেট কৰিব বিচাৰিছিলে বা তেওঁলোকে সুপ্ৰিম অথৰিটি হিচাপে মোগলসকলক মানি লৈছিলে। তাৰপাছত নেক্সট তেওঁলোকৰ আনষ্টেবল তেওঁলোকৰ নেচাৰ আছিলে। গতিকে তেওঁলোকে নিজৰ কাষৰীয়া ষ্টেট কেইখনৰ লগত বা কাষৰীয়া জেগাবিলাকৰ লগত তেওঁলোকে যুদ্ধ বিগ্ৰহ কৰি কেপচাৰ কৰাৰ ধান্দা কৰি আছিলে। গতিকে তেওঁলোকে সেইবাবে আনষ্টেবল হৈ আছিলে আৰু তেওঁলোকৰ যিবিলাক জমিদাৰী বা জাগিৰদাৰী ক্ৰাইচিছ আছিলে গতিকে এই গোটেইবিলাকৰ কাৰণে তেওঁলোকৰ এটা আনষ্টেবল নেচাৰ আছিলে। গতিকে ইয়াত দিয়া আছে গোটেইখিনি কথা আমি ভালদৰে ডিছকাছ কৰিম। ইয়াত দিয়া আছে দ্য ইণ্ডিপেণ্ডেণ্ট পলিটিকেল ছিষ্টেম ডেট ইমাৰ্জড ইন দ্য প্ৰভিঞ্চিয়েল কণ্টিনিউড টু মেইনটেইন টাইজ উইথ দ্য মুঘল ইম্পেৰিয়েল অথৰিটি এণ্ড একনলেজ দ্য এম্পায়াৰ্ছ ইম্পৰ্টেণ্ট এজ এন আমব্ৰেলা। গতিকে তেওঁলোকে এটা সুপ্ৰিম অথৰিটি হিচাপে মোগলসকলক মানি লৈছিলে। ইয়াত দিয়া আছে ইভেন ৰেবেলছ চিফটেইনছ অফ দ্য মাৰাঠাছ এণ্ড শিখ ৰিকগনাইজ দ্য মুঘল এম্পায়াৰ এজ এন সুপ্ৰিম অথৰিটি। নেক্সট দিয়া আছে দ্য পলিটি ডেট ইমাৰ্জড ইন দিছ ষ্টেজ ৱাজ ৰিজনেল ইন কেৰেক্টাৰ। গতিকে তেওঁলোকৰ পলিটি বা তেওঁলোকৰ পলিটিকেল যিবিলাক এফেয়াৰ্ছ আছিলে
মানে ৰিজনেল ইন কেৰেক্টাৰ আছিলে বা তেওঁলোকৰ আশে পাশে থকা ঠাইখিনিৰ মাজতে সীমিত আছিলে ইয়াত দি আছে এণ্ড ফাংচনেল উইথ দ্য কোলাবৰেটিভ ছাপৰ্ট অফ দ্য ডিফাৰেণ্ট লোকেল গ্ৰুপছ লাইক দ্য জমিদাৰ্ছ মাৰ্চেণ্ট লোকেল নবেলছ এণ্ড চিফ টেন্স গতিকে তেওঁলোকে লোকেল নবেলছ বা যিবিলাক ইম্পৰ্টেণ্ট পাৰ্চন আছিলে বা যিবিলাক মন্ত্ৰী পৰিষদৰ মানুহ আছিল তেওঁলোকৰ হেল্পৰ জৰিয়তেহে তেওঁলোকৰ ফাইনেন্সিয়েল তেওঁলোকে ফাংচনবিলাক কৰিব পাৰিছিল বা পলিটিকেল ফাংচনবিলাক কৰিব পাৰিছিলে Next, the provincial ruler had to take care of these various local interests in order to maintain themselves. Of course, there were exceptions to for instance, in Mysore ruler did not recognize the local chieftains. গতিকে Mysore খান এখন exception হিচাপে আমি কনসিডাৰ কৰিব পাৰোঁ যিহেতু Mysore খানৰ নিজা আৰ্মি এটা আছিলে আৰু তেওঁলোকে ইউৰোপিয়ান ষ্টেণ্ডাৰ্ডত নিজৰ আৰ্মিক মডাৰ্ণাইজ কৰিব ধৰিছিলে আৰু তেওঁলোকে নিজৰ ট্ৰেড কমাৰ্চ তেওঁলোকে নিজে মেইনটেইন কৰাৰ বাবে তেওঁলোকে ট্ৰাই কৰিছিলে আৰু তেওঁলোকে এখন নিজকে পাৱাৰফুল ষ্টেট হিচাপে তেওঁলোকে নিজকে এষ্টাব্লিছ কৰাৰ চেষ্টা কৰিছিলে গতিকে আমি মহীশূৰখনক আমি এক্সেপশ্যন বুলি ধৰিব পাৰোঁ তাৰ বাদে বাহিৰা যিবিলাক ৰিজনেল এছপিৰেশ্যনছ আছিলে তেওঁলোকে নিজৰ ওপৰত মোগলসকলক সুপ্ৰিম অথৰিটি হিচাপে মানি লৈছিলে তাৰপিছত নেক্সট দিয়া আছে দ্য ৰিজনেল states had certain limitations. The provincial ruler failed to develop a system based on sound financial, administrative and military organizations. গতিকে তেওঁলোকে ষ্ট্ৰং মিলিটাৰী পাৱাৰ ডেভেলপ কৰাৰ বাবে ফেইল হৈছিলে বা কোনো ধৰণৰ ফাইনেন্সিয়েল তেওঁলোকৰ ষ্ট্ৰং পলিচি মেকিং কৰাৰ বাবে তেওঁলোক ফেইল হৈছিলে গতিকে এইবিলাক তেওঁলোকৰ লিমিটেশ্যনছ আছিলে Though some of them tried to modernize, notably Mysore, on the whole, they were backward in science and technology. গতিকে science and technology তেওঁলোকে regional states-বিলাক backward আছিলে. Another drawback was the constant warfare the states had with the neighboring regional powers, wars in which none could ultimately benefited. গতিকে কোনো ধৰণৰ কাৰো বেনিফিট নোহোৱাকৈ তেওঁলোকে আশে পাশে থকা ৰিজনেল যিবিলাক ষ্টেজ বা ৰিজনেল যিবিলাক পাৱাৰ আছিলে তেওঁলোকৰ লগত যুদ্ধ বিগ্ৰহত প্ৰায় লিপ্ত হৈ আছিলে গতিকে নেক্সট দিয়া আছে গতিকে নেক্সট দিয়া আছে ইন ফেক্ট দি states were strong enough to challenge Mughal power but none was able to replace it with a stable polity at an all India level গতিকে তেওঁলোকৰ কোনো ধৰণৰ ষ্টেবল পলিটি নাছিলে বা তেওঁলোকৰ কোনো ধৰণৰ পলিচি মেকিং এটা চেণ্ট্ৰেল লেভেল তেওঁলোকৰ নাছিলে গতিকে তেওঁলোকে মুঘলসকলক ৰিপ্লেচ কৰিব পৰা নাছিলে ইয়াত দি আছে দ্য জাগিৰদাৰী ক্ৰাইচিছ ইণ্টেনচিফাইড এজ ইনকাম ফ্ৰম এগ্ৰিকালচাৰ ডিক্লাইন গতিকে জাগিৰদাৰী ক্ৰাইচিছ আমি ক'ব পাৰোঁ যে কোনো ধৰণৰ যিবিলাক চাকৰি কৰা মানুহ আছিলে বা যিবিলাক মন্ত্ৰী পৰিষদৰ মানুহ আছিলে তেওঁলোকক এজ এ চেলাৰী মানুহ ৰজাই বা এম্পায়াৰে যিবিলাক মাটি আছিলে মাটি দিছিলে তেওঁলোকক এজ এ চেলাৰী আৰু এই মাটি দিয়াৰ ফলত তেওঁলোকৰ যিবিলাক চেণ্ট্ৰেল অথৰিটিৰ আণ্ডাৰত মাটিৰ সংখ্যা বা মাটিৰ পৰিমাণ কমি আহিছিলে আৰু মাটিৰ পৰিমাণ কমাৰ লগে লগে তেওঁলোকৰ এগ্ৰিকালচাৰেল আউটপুট কমি আহিছিলে আৰু যিবিলাক সেই সময়ত ৰজা মহাৰজা আছিলে তেওঁলোকৰ মেইন চ'ৰ্চ অফ যোনটো চ'ৰ্চ আছিলে তেওঁলোকৰ ৰিচ'ৰ্চৰ সেইটো হ'ল ৰেভিনিউ কালেকশ্যন তেওঁলোকৰ এগ্ৰিকালচাৰৰ আণ্ডাৰৰ মাটি কমি অহাৰ বাবে তেওঁলোকৰ ৰেভিনিউ কালেকশ্যন কমি আহিছিল আৰু সেইটো এটা ক্ৰাইচিছ হিচাপে তেওঁলোকৰ দেখা দিছিলে এণ্ড দ্য নাম্বাৰ অফ কণ্টেণ্ডাৰ্ছ ফৰ এ শ্বেয়াৰ অফ দ্য চাৰপ্লাছ মাল্টিপ্লাইড দ'জ ট্ৰেড ইণ্টাৰনেল এণ্ড ফৰেন কণ্টিনিউ টু দ্য ডিছৰাপশ্যন এণ্ড ইভেন প্ৰস্পাৰ্ড দ্য ৰেষ্ট অফ দ্য ইকনমি ষ্টেগনেণ্ট গতিকে এইটো আছিলে ৰিজনেল ষ্টেটছবিলাকৰ কিছুমান তেওঁলোকৰ ড্ৰবেক্স বা তেওঁলোকৰ লিমিটেশ্যনছ গতিকে আমি সেই সময়ত এতিয়া ছ'চিঅ' ইকনমিক কণ্ডিশ্যনছ কেনেকুৱা আছিলে এগ্ৰিকালচাৰেল কণ্ডিশ্যন কেনেকুৱা আছিলে ট্ৰেড এণ্ড ইণ্ডাষ্ট্ৰী বা এডুকেশ্যনেল পলিচি কি আছিলে গোটেইবিলাক কথা বা উমেন পাৰ্টিচিপেশ্যন কেনেকুৱা আছিলে এইবিলাক কথা আমি নেক্সট ডিছকাছ কৰিম গতিকে নেক্সট দিয়া আছে ছ'চিঅ' ইকনমিক কণ্ডিশ্যনছ ইয়াত দিয়া আছে এজ এ হোল আমি যদি কওঁ ইয়াত দিয়া আছে আমাৰ 18th চেঞ্চুৰীত যোনটো আমাৰ ছ'চিয়েল ইকনমিক বা ইণ্ডিয়াৰ যোনটো প্ৰগ্ৰেছ আছিলে ইকনমিকেলি বা ছ'চিয়েলি বা কালচাৰেলি সেইটো যোনটো গতিত হ'ব লাগিছিলে সেইটো গতিত নহ'ল কিন্তু তথাপিও যোনটো 18th চেঞ্চুৰীৰ কাৰ্যকাল আছিলে ভাৰতবৰ্ষৰ মানুহৰ বাবে সেইটো বেটাৰ দেন যোনটো ব্ৰিটিছ ৰুল আছিলে ব্ৰিটিছ ৰুলতকৈ ভাৰতবৰ্ষৰ 18th চেঞ্চুৰীৰ যিখিনি কাৰ্যকাল আছিলে বা ভাৰতবৰ্ষৰ সময়ছোৱা আছিলে 18th চেঞ্চুৰীৰ সেইখিনি ব্ৰিটিছ শাসনকালৰ সময়ছোৱাতকৈ বহুগুণেই ভাল আছিলে যদিও বা আমাৰ যোনটো আমাৰ ধনী দুখীয়াৰ মাজত ডিফাৰেঞ্চটো বহুত আছিলে দুখীয়াসকল বহুত দুখীয়া আছিল আৰু ধনীসকল বহুত ধনী আছিল তেওঁলোকৰ মাজত বিভিন্ন ধৰণৰ মতবিলাপ হৈছিলে গতিকে এই কথাবিলাক আমি এই চেপ্টাৰটোৰ এই পেৰাগ্ৰাফটোত ডিছকাছ কৰিম ইয়াত দিয়া আছে 18th century India failed to make progress economically, socially or culturally at an adequate pace.
India became a land of contrast because extreme poverty and extreme luxury existed side by side. গতিকে একফালে যদি এক্সট্ৰিম পভাৰ্টি আছিলে বা দুখীয়া মানুহ বহুত আছিলে, একফালে আকৌ ধনী মানুহ বহুত আছিলে। ইয়াত দিয়া আছে বহুত ধনী মানুহ আছিলে বা বহুত দুখীয়া মানুহ আছিলে। ইয়াত দিয়া আছে দ্য কমন পপুলাছ ৰিমেইনড ইম্প্ৰভাইজড বেকৱাৰ্ড, ইম্প্ৰভাইজড মানে ভেৰি প'ৰ বুলি ক'ব পাৰোঁ আমি, বেকৱাৰ্ড এণ্ড অপ্ৰেছড এণ্ড লিভড এট দ্য বেয়াৰ ছাবজিষ্টেঞ্চ লেভেল। গতিকে তেওঁলোকে কেনেধৰণে বা তেওঁলোকে কিছু মানে কেনেবাকৈ তেওঁলোকে জীৱন নিৰ্বাহ কৰি থকা মানুহ বহুত আছিলে। দ্য ৰিচ এণ্ড দ্য পাৱাৰফুল এনজয় দ্য লাইফ অফ লাক্সাৰী এণ্ড লেভিছনেছ। গতিকে তেওঁলোকে এটা গুড কোৱালিটি অফ লাইফ তেওঁলোকে আৰু লাক্সাৰী হিচাপে তেওঁলোকে জীৱন নিৰ্বাহ কৰিবলৈ এচাম মানুহে তেওঁলোকে পাৰিছিলে। ইয়াত দিয়া আছে বাট ইট ইজ ৱৰ্থ নটিং ডেট the life of the Indian masses was by and large better in the 18th century than it was after 100 years of British rule. গতিকে ভাৰতবৰ্ষৰ 18th century শাসনকালখিনি যদিও বা কোনো ধৰণৰ প্ৰগ্ৰেছ কৰাৰ বাবে আমি বিফল আছিলোঁ ভাৰতবৰ্ষ, তথাপিও ব্ৰিটিছ ৰুলৰ 100 বছৰ শাসনকালৰ তুলনামূলকভাৱে সেইখিনি সময় ভাৰতবৰ্ষৰ বাবে ভালেই আছিলে। নেক্সট দিয়া আছে এগ্ৰিকালচাৰ। গতিকে ইয়াত দিয়া আছে ভাৰতবৰ্ষত সেই সময়ত এগ্ৰিকালচাৰ চাইণ্টিফিকেলি বা টেকন'লজিকেলি ইমান ডেভেলপ নাছিলে, কিন্তু খেতিয়কসকলে নিজৰ কষ্টৰ বিনিময়ত ভাৰতবৰ্ষৰ ছ'চাইটিক তেওঁলোকে ফিড কৰিব পাৰিছিলে বা ভৰণ পোষণ দিব পাৰিছিলে, আৰু তেওঁলোকৰ কণ্ডিশ্যন একদম ঠিক নাছিলে। ইয়াত দিয়া আছে এপিজিয়েন্স অন ৰিৱাৰ্ড ৱাজ মিজাৰেবলি ইনএডুকেট। গতিকে ছাফিচিয়েণ্ট নাছিলে তেওঁলোকৰ যোনটো তেওঁলোকৰ জীৱন ৰেখা আছিলে সেইটো উচ্চ মানদণ্ডৰ নাছিলে। দে ৱেৰ ফ'ৰ্চ টু পে এক্সৰবিটেণ্ট এমাউণ্ট টু দ্য ষ্টেট। গতিকে তেওঁলোকৰ টেক্স বহুত আছিলে, তেওঁলোকৰ নিজৰ ইনকামৰ 50 বা 60%, কেতিয়াবা 70%লৈকে তেওঁলোকে টেক্স দিবলগীয়া হৈছিলে। তাৰপাছত কিন্তু ব্ৰিটিছৰ শাসনকালত এই অৱস্থা বা খেতিয়কসকলৰ বা এগ্ৰিকালচাৰৰ অৱস্থা ইয়াতকৈ বহুগুণে বেয়া হ'ল। ইয়াত দিয়া আছে দিছ ৱৰ্চেণ্ট আণ্ডাৰ ব্ৰিটিছ ৰুল। গতিকে সেই সময়ত 18th centuryত ভাৰতবৰ্ষৰ এগ্ৰিকালচাৰেল যোনটো ছিটুৱেশ্যন আছিলে সেইটো বেকৱাৰ্ড আছিলে যদিও, টেকন'লজিকেলি ইমান ডেভেলপ নাছিলে যদিও, ভাৰতবৰ্ষৰ ছ'চাইটিক খেতিয়কসকলে নিজৰ কষ্টৰ বিনিময়ত ফিড কৰিব পাৰিছিলে, আৰু তেওঁলোকে নিজৰ ইনকামৰ 60-70%লৈকে টেক্স দিবলগীয়া হৈছিলে। নেক্সট দিয়া আছে ট্ৰেড এণ্ড ইণ্ডাষ্ট্ৰী। গতিকে নেক্সট দিয়া আছে ট্ৰেড এণ্ড ইণ্ডাষ্ট্ৰী। গতিকে ট্ৰেড এণ্ড ইণ্ডাষ্ট্ৰীৰ ক্ষেত্ৰত ভাৰতবৰ্ষ ছেল্ফ ছাফিচিয়েণ্ট আছিলে বুলি ক'ব পাৰোঁ। যোনটো ভাৰতবৰ্ষৰ এক্সপৰ্ট এমাউণ্টটো খুব বেছি আছিলে ইম্পৰ্ট এমাউণ্টতকৈ। ভাৰতবৰ্ষৰ বেলেগ কাণ্ট্ৰিৰ পৰা বেছি গুডছ ভাৰতবৰ্ষলৈকে ইম্পৰ্ট কৰি আনিবলগীয়া নহৈছিলে, কিন্তু ভাৰতবৰ্ষই এক্সপৰ্ট বহুত কৰিব পাৰিছিলে। গতিকে আৰু ভাৰতবৰ্ষ যোনটো প্ৰিচিয়াছ মেটেলছৰ বাবে বিখ্যাত আছিলে। ইয়াত দিয়া আছে অন একাউণ্ট অফ বিং ছেল্ফ ছাফিচিয়েণ্ট ইন হেণ্ডিক্ৰাফ্ট এণ্ড এগ্ৰিকালচাৰেল প্ৰডাক্টছ, India did not import foreign goods on a large scale. On the other hand, its industrial and agricultural products were in good demand in foreign markets. গতিকে বাহিৰা মাৰ্কেটত ভাৰতবৰ্ষৰ গুডছবিলাকৰ ডিমাণ্ড বহুত আছিলে। হেন্স ইটছ এক্সপৰ্ট ৱেৰ মোৰ দেন ইটছ ইম্পৰ্টছ। গতিকে এক্সপৰ্টটো ভাৰতবৰ্ষৰ বেলেগ কাণ্ট্ৰিলৈকে বিক্ৰী কৰা বস্তুৰ সংখ্যা বেলেগ কাণ্ট্ৰিৰ পৰা অনা বস্তুৰ সংখ্যাতকৈ খুব বেছি আছিলে। দিয়া আছে ট্ৰেড ৱাজ বেলেঞ্চড বাই ইম্পৰ্ট অফ চিলভাৰ এণ্ড গোল্ড। ইণ্ডিয়া ৱাজ known as a sink of precious metals. গতিকে প্ৰিচিয়াছ মেটেলছৰ ইণ্ডিয়াক হাব হিচাপে জনাজাত আছিলে। গতিকে নেক্সট দিয়া আছে যোনটো আইটেম অফ ইম্পৰ্ট ফ্ৰম পাৰ্চিয়ান গাল্ফ ৰিজনৰ পৰা ইম্পৰ্ট কৰা বিভিন্ন ধৰণৰ ইয়াত আইটেমৰ লিষ্ট দিয়া আছে। তাৰপিছত আইটেম অফ এক্সপৰ্টৰ বিভিন্ন ধৰণৰ লিষ্ট দিয়া আছে। ইয়াত দিয়া আছে আইটেম অফ এক্সপৰ্টৰ আৰেবিয়াৰ পৰা ইম্পৰ্ট কৰা কিছুমান বস্তুৰ নাম দিয়া আছে। ইয়াত দিয়া আছে ইম্পৰ্টেণ্ট চেণ্টাৰ্ছ অফ টেক্সটাইল ইণ্ডাষ্ট্ৰিজ, যোনটো মুৰ্ছিদাবাদ, পাটনা, চুৰাট, আহমেদাবাদ, জৌনপুৰ, বাৰাণসী, লক্ষ্ণৌ, আগ্ৰা, মুলতান, লাহোৰ, মাছলিপট্টনম, ঔৰংগাবাদ। গতিকে এইবিলাক কিছুমান ইম্পৰ্টেণ্ট চেণ্টাৰ্ছ অফ টেক্সটাইল ইণ্ডাষ্ট্ৰি আছিলে ভাৰতবৰ্ষত। তাৰপাছত নেক্সট দিয়া আছে শ্বিপ বিল্ডিং ইণ্ডাষ্ট্ৰি। ইয়াত দিয়া আছে মহাৰাষ্ট্ৰ, দ্য আন্ধ্ৰা ৰিজন এণ্ড বেংগল ৱেৰ the leaders of shipbuilding. Indian shipping also flourished on the গতিকে কেৰালা কষ্টত এণ্ড কালিকাট এণ্ড কোৱালিয়ন। গতিকে এইখিনি ৰিজনত ভাৰতবৰ্ষৰ শ্বিপ বিল্ডিং ইণ্ডাষ্ট্ৰি খুব বেছি পৰিমাণে ফ্লাৰিছ কৰিছিলে। ইয়াত দিয়া আছে দ্য জামোৰিন অফ কালিকাট ইউজ দ্য মুছলিম কুঞ্জালি
Marathas for his navy. Shivaji Phonsale's navy put up a good defense on the west coast against the Portuguese. According to Bipin Chandra, the European companies bought many Indian-made ships for their use. গতিকে বিপিন চন্দ্ৰৰ মতে ভাৰতবৰ্ষত নিৰ্মিত বহু ধৰণৰ শিপ ব্ৰিটিছসকলে তেওঁলোকৰ ইউৰোপিয়ানসকলে ক্ৰয় কৰিছিলে তেওঁলোকৰ ইউজৰ কাৰণে। নেক্সট দিয়া আছে ষ্টেটাছ অফ এডুকেশ্যন। গতিকে নেক্সট আমি চাম ষ্টেটাছ অফ এডুকেশ্যন। গতিকে আমি যদি অভাৰঅল ক'বলৈ যাওঁ ষ্টেটাছ অফ এডুকেশ্যন আমাৰ ভাৰতবৰ্ষত সেই সময়ত ট্ৰেডিশ্যনেল ইন নেচাৰ আছিলে আৰু যিবিলাক চাইণ্টিফিক ছাবজেক্ট আছিলে সেইবিলাক প্ৰায় নেগলেক্ট কৰা হৈছিলে ষ্টাডিৰ কাৰণে, আৰু যোনটো উমেন পাৰ্টিচিপেশ্যনছ আছিলে বা ফিমেল পাৰ্টিচিপেশ্যনছ আছিলে সেইটো বহুত কম আছিলে এডুকেশ্যনেল ক্ষেত্ৰত। ইয়াত দিয়া আছে দ্য এডুকেশ্যন ইম্পাৰ্টেড ইন 18th century India was still traditional which could not match with the rapid developments in the West. The knowledge was confined to literature, law, religion, philosophy, and logic, and excluded the study of physical and natural sciences, technology, and geography. গতিকে এইবিলাক টেকন'লজি, জিঅ'গ্ৰাফি, নেচাৰেল চায়েন্সেছ বা ফিজিকেল চায়েন্সৰ লগত ৰিলেটেড যিবিলাক ছাবজেক্ট আছিলে সেইবিলাক আমাৰ ভাৰতবৰ্ষত সেই সময়ত পঢ়োৱা হোৱা নাছিলে। গতিকে নেক্সট দিয়া আছে যোনটো এলিমেণ্টেৰী এডুকেশ্যন আছিলে সেইটো হিন্দু মুছলিম মানুহৰ মাজত মানে ৱাইড স্প্ৰেড আছিলে বা এলিমেণ্টেৰী এডুকেশ্যন প্ৰায় গোটেইখিনি মানুহৰে আছিলে। আৰু ভাৰতবৰ্ষত যোনটো হিন্দুসকলৰ স্কুল আছিলে সেইটোক পাঠশালা আৰু যোনটো মুছলিমসকলৰ স্কুল আছিলে সেইটোক মক্তবছ বুলি কোৱা হয়। দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট। ইয়াত দিয়া আছে schools were called pathshalas and maktabs respectively হিন্দু আৰু মুছলিমসকলৰ। আৰু নেক্সট দিয়া আছে children from the lower caste sometimes attended the schools but female presence was rare। গতিকে ফিমেল প্ৰেজেন্স ৰেয়াৰ আছিলে। গতিকে নেক্সট দিয়া আছে চাটুস্ফাটিছ or tolls as they were called in Bihar and Bengal were the centers of higher education। গতিকে হায়াৰ এডুকেশ্যনৰ বেংগল আৰু বিহাৰ চেণ্টাৰ আছিলে। আৰু নেক্সট দিয়া আছে some of the famous centers for Sanskrit education were কাশী যোনটো ভাৰাণাসী আছে সংস্কৃত এডুকেশ্যনৰ হাব বা চেণ্টাৰ বুলি কোৱা হয়। তাৰপাছত আছে তীৰহাট যোনটো মিথিলাত আছে, নাদিয়া এণ্ড উৎকালা এইখিনি হ'ল সংস্কৃত এডুকেশ্যনৰ যোনটো আমি চেণ্টাৰ বুলি ক'ব পাৰোঁ। নেক্সট দিয়া আছে মাদ্ৰাছাছ ৱে দ্য ইনষ্টিটিউশ্যনছ অফ হায়াৰ লাৰ্ণিং ফৰ পাৰ্চিয়ান এণ্ড আৰবিক, পাৰ্চিয়ান বিং দ্য কোৰ্ট লেংগুৱেজ। গতিকে যিবিলাক ৰাজদৰবাৰ আছিলে তাৰ লেংগুৱেজ আছিলে পাৰ্চিয়ান এণ্ড লাৰ্ণড বাই মুছলিমছ এজ ৱেল এজ হিন্দুজ। সেইবাবে মুছলিম আৰু হিন্দু সকলোৱে সেই লেংগুৱেজটো জানিছিলে। নেক্সট দিয়া আছে আজিমাবাদ Patna was a famous center for Persian education। গতিকে দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট। পাৰ্চিয়ান এডুকেশ্যনৰ চেণ্টাৰ হিচাপে আমি আজিমাবাদ যোনটো পাটনাত অৱস্থিত সেইটোক আমি পাৰ্চিয়ান এডুকেশ্যনৰ চেণ্টাৰ হিচাপে পাইছিলোঁ। ইয়াত দিয়া আছে পিপল ইণ্টাৰেষ্টেড ইন দ্য ষ্টাডি অফ কোৰান এণ্ড মুছলিম থিঅ'লজি হেড এ একুৱাৰ্ড প্ৰফিচিয়েঞ্চি ইন এৰাবিক। গতিকে এইখিনি আছিলে আমাৰ সেই সময়ত মোগল শাসন কালত বা 18th century ভাৰতবৰ্ষত এডুকেশ্যনেল ষ্টেটাছ। গতিকে নেক্সট আমি ছ'চিয়েল ছেটআপ। গতিকে নেক্সট দিয়া আছে ছ'চিয়েল ছেটআপ মেনি কাষ্ট মেনি ছেক্ট। গতিকে ভাৰতবৰ্ষৰ সেই সময়ত ছ'চিয়েল বা সামাজিক যোনটো সংৰচনা আছিলে বা ছেটআপ আছিলে তাত হিন্দু মুছলিম ডিভাইডেঞ্চ বহুত আছিলে বা হিন্দুসকলৰ মাজতো বিভিন্ন ধৰণৰ কাষ্টক লৈ পিনে ডিফাৰেঞ্চ আছিলে বা মুছলিমসকলৰ মাজতো চিয়া চুন্নিক লৈ পিনে বিভিন্ন ধৰণৰ ভাগ আছিলে। গতিকে এখন সমাজৰ মাজতে বহুত ধৰণৰ ধৰ্ম বা কাষ্টৰ বেচিছত বিভিন্ন ধৰণৰ ভাগ মানুহবিলাক আছিলে। নেক্সট দিয়া আছে The society of 18th century India was characterized by traditional outlook and stagnation, though there existed a certain degree of broad cultural unity. People were divided by caste, religion, region, tribe and language। গতিকে ভাষা বিভিন্ন ধৰণৰ ট্ৰাইব, ৰিজন বা কাষ্টৰ ওপৰত ডিপেণ্ড কৰি পিনে মানুহবিলাক ভাগ আছিলে। ইয়াত আছে দ্য ফেমিলি চিষ্টেম ৱাজ প্ৰাইমেৰিলি পেট্ৰিয়াৰ্কেল এণ্ড কাষ্ট ৱাজ দ্য চেণ্ট্ৰেল ফিচাৰ্ছ অফ দ্য ছ'চিয়েল লাইফ অফ দ্য হিন্দুজ। গতিকে কাষ্টটো হ'ল ভাৰতবৰ্ষত সেই সময়ত 18th century কাষ্টটো এটা চেণ্ট্ৰেল ফিচাৰ্ছ আছিলে বা এটা ষ্ট্ৰং
আইডেন্টিফিকেশ্যন মাৰ্ক আছিলে কাষ্টৰ বেচিছত মানুহে নিজকে আইডেন্টিফাই কৰিছিলে আৰু যোনটো ছ'চাইটি আছিলে সেইটো পেট্ৰিয়াৰ্কিয়েল ইন নেচাৰ আছিলে বা পুৰুষ প্ৰধান সমাজ আছিলে Next, yes, apart from the four Varnas, Hindus were divided into numerous subcastes which permanently fixed their place in the social scale. গতিকে তেওঁলোকৰ কাষ্ট হিচাপে তেওঁলোকৰ ছ'চাইটিত তেওঁলোকৰ প্লেচ নিৰ্ধাৰিত কৰা আছিলে Though the choice of profession was mainly determined by the caste considerations, exceptions occurred on a large scale, making caste status quite fluid in some parts of the country. গতিকে ইয়াত overall দিয়া আছে যে হিন্দুসকলৰ মাজত তেনেকুৱা কাষ্টৰ লগত ডিভাইডেন্স থকাৰ বাহিৰেও মুছলিমসকলৰ মাজতো বিভিন্ন ধৰণৰ তেওঁলোকৰ মুছলিম সমাজৰ মাজতো ভাগ আছিলে গতিকে নেক্সট দিয়া আছে পজিশন অফ উমেন ইন দ্য ছ'চাইটি গতিকে ইয়াত দিয়া আছে পজিশন অফ উমেন ইন দ্য ছ'চাইটি গতিকে 18th century বা মোগলসকলৰ শাসন কালত সেই সময়ত ভাৰতবৰ্ষত উমেন বা মহিলাসকলৰ স্থিতি সমাজত সিমান ভাল নাছিলে গতিকে তেওঁলোকৰ কোনো ধৰণৰ ইণ্ডিভিজুৱেলিটি বা তেওঁলোকৰ এটা যোনটো নিজস্ব চিনাকি তেওঁলোকৰ খুব বেছি নাছিলে বা যোনটো আপাৰ ক্লাছৰ মহিলাসকল আছিলে তেওঁলোকে প্ৰায় ঘৰুৱা কাম কাজতে আছিলে আৰু যিবিলাক লোৱাৰ ক্লাছ মহিলা আছে তেওঁলোকে এগ্ৰিকালচাৰেল ফিল্ডত বা বিভিন্ন ধৰণৰ বাহিৰা কাম কাজো কৰিছিলে আৰু তেওঁলোকে ইকনমিকভাৱে নিজৰ ফেমিলিকো ছাপোৰ্ট কৰিছিলে বা ইকনমিক নিডৰ কাৰণে তেওঁলোকে বাহিৰত কাম কাজ কৰিবলগীয়া হৈছিলে আৰু বিভিন্ন ধৰণৰ তেওঁলোকৰ বিৰুদ্ধে যিবিলাক এক্সপ্লয়টেটিভ নেচাৰৰ যিবিলাক পলিচি আছিলে বা বিভিন্ন ধৰণৰ ৰুল ৰেগুলেশ্যনছ আছিলে বা সতী প্ৰথা বা তেওঁলোকৰ উইড ৰিমেৰেজ নাছিলে তাৰপাছত তেওঁলোকৰ চাইল্ড মেৰেজ আছিলে বা ডাউৰি আছিলে এই গোটেইবিলাক সেই সময়ত প্ৰচলিত আছিলে ইয়াত দিয়া আছে The upper class women remained at home. Lower class women worked in fields and outside their homes, supplementing the family income. Yet there are certain outdated and exploitative social customs and traditions such as parda, sati, child marriage, polygamy did exist. গতিকে polygamy মানে এজন মানুহেৰে দুই তিনিজন তিৰোতা থকা বা ৱাইফ থকাকে polygamy বুলি বুজায় তাৰপিছত যোনটো চাইল্ড মেৰেজ আছিলে তাৰপাছত সতী প্ৰথা আছিলে এই গোটেইবিলাকে হিণ্ডাৰ দ্য প্ৰগ্ৰেছ অফ উমেন গতিকে মহিলাসকলৰ উন্নতিৰ দিশত তেওঁলোকে এই ৰুলবিলাকে বাধা প্ৰদান কৰিছিলে গতিকে নেক্সট দিয়া আছে মিনেছ অফ স্লেভাৰী গতিকে ভাৰতবৰ্ষৰ স্লেভাৰী বা যোনটো চাকৰ ৰখা বুলি কয় বা কাম কৰা মানুহ ৰখা বুলি কয় এইটো কালচাৰ আগৰ পৰা আছিলে বা বিভিন্ন ধৰণৰ আপাৰ ক্লাছ মানুহসকলে কিছুমান তিৰোতা মানুহ ঘৰত কাম কৰাৰ বাবে ৰাখিছিলে কিন্তু যেতিয়া 17th century ইউৰোপীয়ান মানুহসকল ভাৰতবৰ্ষলৈ আহিছিলে তেওঁলোকৰ আহাৰ পাছৰে পৰা ভাৰতবৰ্ষৰ স্লেভাৰীৰ যোনটো ট্ৰেডিশ্যন সেইটো বহুত বেছি আগবাঢ়ি পেলাই বা দ্ৰুতগতিত ৱাইড স্প্ৰেড হোৱা দেখা গ'ল তাৰপাছত যোনটো ইউৰোপৰ স্লেভাৰী ৱৰ্ক কৰা মানুহ আছিলে তেওঁলোকতকৈ কণ্ডিশ্যন ভাৰতবৰ্ষৰ স্লেভাৰী কৰা মানুহৰ বহুতখিনি ভাল আছিলে আৰু স্লেভৰ মাজতে বিয়া বাৰুৰ সম্বন্ধ এষ্টাব্লিছ কৰাৰ পাৰ্মিশ্যন আছিলে বা তেওঁলোকে নিজৰ মাজতে বিয়া বাৰু সংস্থাপন কৰিব পাৰিছিলে আৰু তেওঁলোকৰ ল'ৰা ছোৱালী বা স্লেভবিলাকৰ ল'ৰা ছোৱালী যিবিলাক জন্ম পাইছিলে তেওঁলোকক এজ এ ফ্ৰী চিটিজেন গণ্য কৰা হৈছিলে বা তেওঁলোকক জন্মগতভাৱে স্লেভ বুলি গণ্য কৰা হোৱা নাছিলে আৰু ভাৰতবৰ্ষত যিবিলাক ইউৰোপীয়ান মানুহ আছিলে বা ইউৰোপীয়ান হায়াৰ ক্লাছ মানুহ আছিলে বা যিবিলাক ছাৰ্ভেণ্ট আছিলে তেওঁলোকে ভাৰতৰ বিভিন্ন ধৰণৰ আসাম বেংগল বিহাৰৰ পৰা বিভিন্ন ধৰণৰ স্লেভবিলাকক কিনি লৈ যাই পিনে বা ইউৰোপীয়ান মাৰ্কেটত বা আমেৰিকান মাৰ্কেটত চেল কৰিছিলে আৰু বিভিন্ন ধৰণৰ আফ্ৰিকান জাগাৰ পৰা বিভিন্ন ধৰণৰ স্লেভবিলাকক কিনি আনি পেলাই তেওঁলোকে ভাৰতবৰ্ষত চেল কৰিছিলে গতিকে এইখিনি ভাৰতবৰ্ষৰ স্লেভৰ ইয়াত দিয়া আছে কথাখিনি পঢ়িলে সেইখিনি কথাই দিয়া আছে ইয়াত নেক্সট দিয়া আছে ডেভেলপমেণ্টছ ইন আৰ্ট এণ্ড আৰ্কিটেকচাৰ ডেভেলপমেণ্টছ ইন আৰ্ট আৰ্কিটেকচাৰ এণ্ড কালচাৰ গতিকে নেক্সট আছে ডেভেলপমেণ্টছ ইন আৰ্ট আৰ্কিটেকচাৰ এণ্ড কালচাৰ গতিকে যেতিয়া মোগলসকলৰ শাসনকাল আছিলে তেওঁলোকৰ ৰাজপ্ৰাসাদত টেলেণ্টৰ যোনটো ইজ্জত হৈছিলে বা টেলেণ্ট মানুহে শ্ব' কৰিব পাৰিছিলে বিভিন্ন ধৰণৰ গান বাদ্য বাজনা বজোৱা মানুহ বা বিভিন্ন ধৰণৰ ডেন্স কৰা মানুহ বা বিভিন্ন ধৰণৰ গান গোৱা মানুহ বা শায়ৰী পঢ়া মানুহ তেওঁলোকে নিজৰ টেলেণ্টটো শ্ব' কৰিব পাৰিছিলে বা তেওঁলোকে নিজৰ টেলেণ্টটো তাত এক্সপ্ৰেছ কৰিব পাৰিছিলে কিন্তু যেতিয়া মোগলসকলৰ যেতিয়া ডিক্লাইন হ'ল যেতিয়া ৰিজনেল যিবিলাক ষ্টেটছ গঢ় লৈ উঠিলে আৰু তেতিয়া মানে টেলেণ্টবিলাকৰ ইজ্জত নোহোৱা হ'ল বা তেওঁলোকক কোনো ধৰণৰ
ভেলু নোহোৱা হ'ল তেওঁলোকে মোগলসকলৰ ৰাজপ্ৰাসাদৰ পৰা ওলাই পিনে তেওঁলোকে ৰিজনেল ষ্টেজবিলাকক তেওঁলোকে কাম বিচাৰি পিনে যাবলগীয়া হ'ল বা তেওঁলোকে মই এইটো জানো মোক এক্সপ্ৰেছ কৰিবলৈ এইটো সুযোগ দিয়া হ'ব এনেধৰণে তেওঁলোকে সুবিধা বিচাৰি পিনে বেলেগ বেলেগ ষ্টেটত ভাগ ভাগ হৈ যোৱা ষ্টেটবিলাকত তেওঁলোকে নিজৰ বাবে এক্সপ্ৰেছ কৰাৰ বাবে তেওঁলোকে সুযোগ বিচাৰি যাবলগীয়া হৈছিল গতিকে নেক্সট দিয়া আছে a distinct feature of the literary life of the 18th century was the growth of the Urdu language and poetry গতিকে 18th century Urdu language আৰু Urdu poetry growth to আমি দেখিবলৈ পাওঁ ইয়াত দিয়া আছে it was the period of Urdu poets like Mir Sauda Nazir and Mirza Ghalib আমি বহুত ফেমাস যেটো সেই সময়ৰ কবি আছিলে গতিকে তেওঁলোকৰ এই সময়তে বিকাশ এই উৰ্দু পোয়েট বা উৰ্দু যিবিলাক ল্যাঙ্গুৱেজ আছিল এই 18th century সময়তে বিকাশ হৈছিল ইয়াত আছে ইন সাউথ ইন্ডিয়া মালায়ালাম লিটাৰেচাৰ flourished under the patronage of the Travancore rulers গতিকে মালায়ালাম লিটাৰেচাৰ flourished হৈছিল 18th century সময়ছোৱাখিনিতে ইয়াত দিয়া আছে কাঞ্চন নামাবিয়াৰ was a noted Malayalam poet গতিকে কাঞ্চন নামাবিয়াৰ was a noted Malayalam poet. Next dia আছে the Tamil language was enriched by sitar poetry গতিকে sitar poetry দ্বাৰা Tamil language to enriched হৈছিল ইয়াত দিয়া আছে Tayumawar one of the best exponents of sitar poetry ইয়াত দিয়া আছে Tayumawar one of the best exponent of sitar poetry protested against the abuses of temple rule and the caste system গতিকে caste system to through sitar poetry protest কৰিছিল ইয়াত দিয়া আছে Hir Ranjha the romantic epic in Punjabi literature was composed by Waris Shah গতিকে Hir Ranjha composed by Punjabi literature Waris Shah next dia ase in Sindhi literature Shah Abdul Latif composed Risalo a collection of poems gotike Risalo was a collection of poems in Sindhi literature next dia ase these are just some examples of literary works in regional languages gotike these are some examples of literary works in 18th century gotike ami itimodhye India and the eve of British conquest বা ভাৰতবৰ্ষত ব্ৰিটিছৰ শাসন কালৰ পূৰ্বৰ সময়খিনি বা তাৰ ঠিক প্ৰাক মুহূৰ্তৰ সময়খিনিত মোগলসকলৰ শাসন কালত ভাৰতবৰ্ষৰ পৰিস্থিতি কেনেকুৱা আছিল মোগলসকলে কি এক্সটাৰ্নেল চ্যালেঞ্জ নাদিৰ শাহ আৰু আহমদ শাহ আবদালীৰ ইনভেজন যোনটো ভাৰতবৰ্ষই সেই সময়ত চাইছিলে ভাৰতবৰ্ষত সেই সময়ত যোনটো নাদিৰ শাহ আৰু আহমদ শাহ আবদালী নৰ্থ ৱেষ্ট প্ৰান্তৰ পৰা আহি পিনে ভাৰতবৰ্ষ আক্ৰমণ কৰিছিল যোনটো ঔৰংগজেবৰ মৃত্যুৰ পাছৰে পৰা ভাৰতবৰ্ষত যোনটো মোগলসকলৰ ৰুল ডিক্লাইন হ'বলৈ আৰম্ভ কৰিলে আৰু তেওঁলোকৰ কোনো ধৰণৰ strong policy নথকাৰ বাবে বা তেওঁলোকৰ মাজত কোনো ধৰণৰ মিলাপ্ৰীতি নথকাৰ বাবে এটা আনষ্টেবল কন্ডিশন হোৱাৰ বাবে তেওঁলোকে war of successionৰ বাবে তেওঁলোকৰ কোনো ধৰণৰ ৰুল ৰেগুলেশন নাছিলে গতিকে তেওঁলোকৰ ডিক্লাইনৰ বাবে বিভিন্ন ধৰণৰ কাৰণত তেওঁলোকৰ ডিক্লাইন হৈছিল বা তেওঁলোকৰ এজন অকল চেন্ট্ৰেল লিডাৰশ্বিপৰ ওপৰত ডিপেন্ডেন্ট আছিল কোনো ধৰণৰ তেওঁলোকৰ ৰুল ৰেগুলেশন নাছিলে সাকসেশনৰ বাবে আৰু তেওঁলোকৰ কোনো ধৰণৰ এটা ষ্ট্ৰং মিলিটাৰী পাৱাৰ এস্টাবলিশ কৰাৰ বাবে তেওঁলোকে ভালদৰে চিন্তা চৰ্চা কৰা নাছিল বা তেওঁলোকৰ নেভেল পাৱাৰ নাছিল গতিকে এইবিলাক দুৰ্বলতাৰ কাৰণে তেওঁলোকে ডিক্লাইন হ'বলগীয়া হৈছিল আৰু ঔৰংগজেবৰ মৃত্যুৰ পাছৰে পৰা বিভিন্ন ধৰণৰ উইক ৰুলাৰ আহিছিল মোহাম্মদ শাহে 29 ইয়াৰ্স ৰুল কৰাৰ পাছতো কোনো ধৰণৰ ৰিভাইভ কৰাৰ বাবে অসামৰ্থ্য হৈছিল গতিকে তাৰ পাছত ভাৰতবৰ্ষত সেই সময়ত কেনে ধৰণৰ এডুকেশনাল ষ্টেটাস আছিল বা উমেনৰ কেনে ধৰণৰ কন্ডিশন আছিল ভাৰতবৰ্ষত সেই সময়ত মহিলাৰ কন্ডিশন ঠিক নাছিল তেওঁলোকৰ এডুকেশনত তেওঁলোকৰ পাৰ্টিসিপেশন খুব লো আছিল বা তেওঁলোকৰ দুখীয়া মহিলাসকলে তেওঁলোকৰ নিজৰ ঘৰৰ ইকনমিক কামকাজত তেওঁলোকে যোনটো এটা কন্ট্ৰিবিউশন দিয়াৰ বাবে কামকাজ কৰিছিল এগ্ৰিকালচাৰাল ফিল্ডত কোনো ধৰণৰ যোনটো আপাৰ ক্লাস মহিলাসকলে তেওঁলোকে ঘৰুৱা কামকাজৰ লগতে বিশেষকৈ ৰিলেটেড আছিল আৰু বিভিন্ন ধৰণৰ এক্সপ্লইটেটিভ নেচাৰৰ তেওঁলোকৰ বিৰুদ্ধে পলিচি কিছুমান আছিল বা চাইল্ড মেৰেজ হওক ডাউৰি হওক বা সতী প্ৰথা হওক তেওঁলোকৰ পলিগেমি হওক এইবিলাক প্ৰেক্টিছ সেই সময়ত খুব মানে প্ৰচলিত আছিল নেক্সট ইয়া আছিল
আমি পাইছিলোঁ যে সেই সময়ত এগ্ৰিকালচাৰৰ যিবিলাক এগ্ৰিকালচাৰেল চিচুৱেশ্যন ইমান টেকন'লজিকেলি এডভান্স নাছিলে বা চাইণ্টিফিকেলি, তথাপিও যোনটো খেতিয়কসকলে কষ্টৰে ভাৰতবৰ্ষৰ ছ'চাইটিক ভৰণ পোষণ দিছিলে, কিন্তু তেওঁলোকৰ খেতিয়কসকলৰ ষ্টেটাছ ইমান ভাল নাছিলে। তেওঁলোকে নিজৰ ইনকামৰ 60-70% টেক্স দিবলগীয়া হৈছিলে। গতিকে এইবিলাক আমি 18th চেঞ্চুৰীৰ, তথাপিও কোৱা হৈছে যে 18th চেঞ্চুৰীৰ সময়ছোৱা ভাৰতবৰ্ষৰ ব্ৰিটিছ সময়ছোৱাতকৈ তুলনামূলকভাৱে ভালেই আছিলে। গতিকে আমি ইয়াৰ পৰাই অনুমান কৰিব পাৰোঁ যে ভাৰতবৰ্ষৰ ব্ৰিটিছ শাসনকালে ভাৰতবৰ্ষখন কেনেধৰণে ধ্বংসৰ মুখলৈকে ঠেলি দিছিলে। 18th চেঞ্চুৰীত ভাৰতবৰ্ষৰ ট্ৰেড টু ছেল্ফ ছাফিচিয়েণ্ট আছিলে, ভাৰতবৰ্ষৰ এক্সপৰ্ট বেছি আছিলে ইম্পৰ্টতকৈ। গতিকে এই গোটেইবিলাক কথা আমি এই 4 নম্বৰ চেপ্টাৰটোত ইণ্ডিয়া অন দ্য এভ অফ ব্ৰিটিছ কনকুৱেষ্ট চেপ্টাৰটোত আমি আলোচনা কৰিলোঁ। বিভিন্ন ধৰণৰ ৰিজনেল ষ্টেটছবিলাক কেনেধৰণে মূৰ দাঙি উঠিছিলে, যিবিলাক শিখবিলাক বা জাটবিলাক বা মাৰাঠাবিলাক। গতিকে এই গোটেইবিলাক কথা আমি ভালদৰে ডিছকাছ কৰিলোঁ। গতিকে আমি নেক্সট 5 নম্বৰ চেপ্টাৰটো আলোচনা কৰিম, আৰু এনেধৰণে আমি এবাৰ ভিডিঅ'টো ষ্টাৰ্ট হোৱাৰ লগে লগে গোটেই চেপ্টাৰটো ডিছকাছ কৰি শেষ কৰিম, আৰু লাহে লাহে আমি মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰী বা স্পেক্ট্ৰাম পাব্লিকেশ্যনখন গোটেইখন ডিছকাছ কৰিবলৈ চেষ্টা কৰি যাম। ধন্যবাদ। থেংকছ ফৰ ৱাচিং।